So, good afternoon, everyone. Welcome to Scordemy IS. মই Dehasish sir. আৰু আজি আমি যেটো ক্লাছত ডিসকাস কৰিব গৈ আছো হেতু আমাৰ ৰিসেন্টলি যেটো আমাৰ বাজেট প্লেস কৰিছিল আসাম গভৰ্ণমেণ্টে সো তাৰ ওপৰত এটা হোলিস্টিক আমি এটা আইডিয়া লম সো আমি তাত কিখিনি ইয়াত প্লেস কৰিলে কিখিনি পলিসি তেওঁলোকে ইয়াত বাজেটত ইনক্লুড কৰিলে আৰু কিখিনি কিমানখিনি তেওঁলোকে এটা আমাৰ ওভাৰঅল মানে যেটো ইকোনমিৰ ওপৰত কেনেকুৱা ধৰণৰ কিছুমান ইনিশিয়েটিভ তেওঁলোকে ললে তো তাৰ ওপৰত আমি গোটেই বাজেটখন আজি হ'ল আমি এটা ডিসকাস কৰিম and I can assure you ki after attending the class tumalke eta amar Assam economy jitu present status aru jitu in the next 1 to 2 years jitu hobo goi ase to tar upor tumalke eta basic idea gom pai jaba so ami jetia budget khon porhu ami initially budget buli kole ki buju first amar mind ot etu ahibo je budget khonot ki dia hoy no je ami budget ot ki bostu pau ki khini আমাৰ provisions তাত থাকে বাজেটত তো তাৰ ওপৰত আমি এটা বেসিক এটা আমি আইডিয়া লম বাট বিফোর গোইং টু দা বাজেট উই মাস্ট নো দা প্রেজেন্ট স্ট্যাটাস অফ আসাম ইকোনমি তো আমাৰ প্রেজেন্ট আমাৰ যেটো আমাৰ বৰ্তমান স্থিতি বা প্রেজেন্ট স্ট্যাটাস আমাৰ অসম ইকোনমিটো কেনেকুৱা ধৰণৰ হৈ আছে তো তাৰ ওপৰত আমি এটা আইডিয়া লব লাগিব which will make us easier to understand the provisions of the budget ঠিক আছে এতিয়া চাবা আমাৰ আমি যেতিয়া আমাৰ যদি আমাৰ আসাম ইকোনমিৰ ওপৰত আমি যদি চাও আমি যদি আমাৰ গুটে এটা অসম ইকোনমিটোৰ ওপৰত আমি চাও আমি এটা বস্তু ক'ব লাগিব যে কারেন্টলি যেটো আরবিআই ৰিপোর্ট মতে as per the RBI report Assam is the fastest growing economy so বৰ্তমান আমি যদি চাও that Assam present status of Assam economy যদি আমি চাও Assam হৈছে India's fastest growing state economy as per RBI report ঠিক আছে but still যদিও fastest growing economy Assam in terms of GDP growth they lies in 17th position যদিও GDP আমাৰ fastest growing economy হয় still আমাৰ 17th rankত Assam to এতিয়া লাই কৰি আছে position হিচাপে so তাৰ main reason to কি হ'ব পাৰে growth rate to ঠিকে আছে but still যদি আমি এটা long term growth হত চাও long term growth হত still Assam এটা stagnant phase ot ase tar bahut kini factor ahibo pare jodi ami sao firstly Assamor jitu geographical jitu locality so eta hilly terrain ban amar jitu locality hetu amar mainstream or pora alop atorot ase gotike yar karone amar jibilak investment bilak relatively lower in terms of other major economy thik ase firstly second jodi ami sao population আমাৰ পপুলেশন যেটো গ্ৰোথ হৈ আছে পপুলেশন গ্ৰোথৰ কাৰণে আমাৰ যেটো সাপ্লাই ডিমান্ডৰ যেটো চেইন তাত কিছুমান মিসম্যাচ আহি গৈছে ঠিক আছে আৰু কিছুমান যদি আমি চাও থাৰ্ড যদি আমি চাও বিউৰোক্ৰেটিক বা আমাৰ কিছুমান ৰেড টেপিজম যদি আমি কওঁ বিউৰোক্ৰেটিক কিছুমান হাৰ্ডলস তাৰ কাৰণেও কিছুমান আমাৰ কাম কিছুমান ষ্টেগনেন্ট হৈ গৈছে ঠিক আছে তো আমাৰ মই কথাটো এটো কাৰণে কৈছো কাৰণ যেতিয়া আমি গোটে বাজেটখন বা পঢ়ি যাম ন we will study from both prelims and mains perspective আমাৰ মেইনছ কাৰণে কি আহি আছে তো মেইনছৰ কাৰণে আমাৰ যেটা আনসাৰ ৰেটিং তো হ'ব এই গুটে বাজেটখন পঢ়াৰ পিছত তোমালোকে এটা বস্তু গম পাবা যে কিছুমান বস্তু আমি আনসাৰ ৰেটিংত ইনক্লুড কৰিব পাৰিম সিমিলাৰলি যদি আমি প্ৰিলিমছ পাৰ্সপেক্টিভত অলপ চাও তেতিয়া আমি কিছুমান ডাটা বা আমি অলপ তাৰ মাজে মাজে কিছুমান বস্তু আমি পঢ়ি যাম ঠিক আছে এতিয়া চোৱা এটো হৈছে আমাৰ প্ৰেজেন্ট স্ট্যাটাস অফ Assam economy Assam become India's fastest growing state economy first according to the latest report Assamor যেটো GSDP growth among all major Indian states over the last 5 years highest GSDP যিখিনি major economy মাজত অসমৰ highest GDP rate to হৈ আছে Assam tops India in GSDP growth the RBI GSDP data Assam economy expanded by 45% between fiscal year 20 and 25 ঠিক আছে এটো হৈছে Assamor real growth 7.9 এটো হৈছে Assamor real growth which is higher than India's 6.4 যদি আমাৰ national averageৰ লগত আমি compare কৰো Assamor growth rate is much higher okay then আমাৰ যেটো ইন্ডিয়াৰ GDP ঠিক আছে যদি আমাৰ ইন্ডিয়াৰ GDP টো আমি চাও তাত Assamor যেটো share হয় হেতু হৈছে 1.99% ঠিক আছে
So Assam ranks 17 among Indian states with GDP. So a particular slide khonor পৰা আমি এটা বস্তু গম পালো, no doubt Assame growing rate to Assamar fast হৈ আছে among all the other major Indian states. But the thing is that যদি আমি long term development rate of চাও তেতিয়া Assam is in the stagnant phase because Assamar rank এতিয়াও 17th হতে আছে, ঠিক আছে। তো এই বৰ্তমান আমাৰ হে Assamar economy present status to এটো গম পালো আমি। তো আমি এই বস্তুখিনি আমি কেতিয়া পাহৰিব নোৱাৰো। Assam fastest growing economy in India, Indiaৰ GSDP growth Assam top কৰি আছে। Assamৰ growth rate to national average অতকে আমাৰ বেছি হয়। Similarly, but Assam ranks 17th, Assamৰ কিন্তু এটা stagnant long term development rate to growth rate to আমাৰ stagnant হৈ আছে, ঠিক আছে। গতিকে এটো আমাৰ Assam economy present status। Next one, why Assam কিয় fastest growing state হয়, কিহৰ কাৰণে হ'ব লাগিব। সো এই বস্তুখিনি আমি যেতিয়াই বাজেটাৰী প্ৰভিজনস বা ইকনমিকৰ যিকোনো এটা কনসেপ্ট পঢ়ো ৰাইট, তেতিয়া আমাৰ কিছুমান আমাৰ ইনটিউটিভ থট আহিব লাগিব, আমাৰ কোৱেশ্চন ৰাইজ হ'ব লাগিব যে কিহৰ কাৰণে, কি কাৰণে এটা বস্তু হৈ আছে, why। So while reading economics বা budget বা economic survey anything whatever it may be, we need to focus on why and how rather than what and when, okay। আমি সদায় why and how focus কৰিম ইয়াত, সেই বস্তুটো সদায় মনত ৰাখিবা, ঠিক আছে। এটা why Assam emerged as the fastest growing state, আমাৰ Assam কিয় fastest growing state হিচাপে emerge হৈছে। So Assam economy did not happen by chance, instead multiple structural and policy driven factors, আমাৰ যিবিলাক policy government লৈ আছে তাৰ কাৰণে আমাৰ growth rate টো বাঢ়ি গৈ আছে। তো growth rate টো আমাৰ fastest হৈ গৈ আছে। Agricultural base, ঠিক আছে। So agricultural Assam economy যদি আমি চাও, primary যেটো contribution employment generation more than 60% is employment generate still agriculture কৰি আছে। So agriculture holds the strongest base among all the sectors, ঠিক আছে। Oil, gas and energy sector, oil rich, coal sector rich, natural gas, so he gutekhini amar jikini energy sector to eta critical hub hisabe placed hoy ase Assam। Infrastructure push in the northeast, amar jiblak actist policy ahise, jiblak government policy include korise to connect northeast with the southeast Asian nations and the mainstream India, so he babeo amar Assamor growing rate to fastest হৈ গৈ আছে। সো আকৌ আমি কম যে policy driven যিবিলাক ফ্যাক্টৰস সেইখিনি কাৰণ এটা হয়। সেকেন্ড টু যিবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰেল বাই ইনভেষ্টমেন্ট ৰেট টু আমাৰ আসামত বাঢ়ি গৈ আছে। ৰিসোৰ্সেস, অইল গেছ, এনাৰ্জি সেক্টৰ, এগ্ৰিকালচাৰ যেটো বেস হয় হেতু এটা ষ্ট্ৰং হোল্ড আমাৰ আসামে লৈ আছে। গতিকে ইয়াৰ কাৰণে আমাৰ আসাম ইমাৰ্জড এজ দ্য ফাস্টেষ্ট গ্ৰোইং ষ্টেট। এতিয়া তো যেতিয়া আমাৰ এই কোৱেশ্চনটো আহি যায় ন, why Assam emerged as the fastest growing state, first আমি এটো বুজিলো fastest growing, but still the long term growth rate is still stagnant। so এনেকুৱা আমাৰ কোৱেশ্চন বিলাক এৰাইজ হ'ব লাগে যে হেতু কিয় হৈ আছে, long term growth to কিয় আমাৰ stagnant হৈ আছে, and why in the short term Assam is emerged as the fastest growing state। so দুটা contradictory right, so এই কোৱেশ্চন বিলাক আমাৰ তেতিয়া এৰাইজ হ'ব লাগে। সেই বস্তুখিনি কাৰণে আমাৰ যে মেইনছৰ আনসাৰ ৰাইটিং ন, মেইনছৰ আনসাৰ ৰাইটিংত সাংঘাতিক এটা কামত আহিব, ঠিক আছে। নেক্সট একেটোৱে টু ইনক্লুসিভ এণ্ড ওয়েলফেয়াৰ ওৰিয়েন্টেড ডেভেলপমেন্ট, ইনক্লুসিভ হয়, ওয়েলফেয়ার oriented development হয়, investment friendly governance। Assam has actively promoted as investor friendly ecosystem। so যিখিনি আমাৰ সামিট হৈছে নৰ্থ ইষ্টৰ বা আমাৰ আসামত, ঠিক আছে। তো হে সামিট খিনি থ্ৰই দি আমাৰ বেলেগ বেলেগ কান্ট্ৰিজৰ লগত আমাৰ কিছুমান যেটো আমি প্যাৰা ডিপ্লোমেটিক ডায়লগ বুলি কওঁ, প্যাৰা ডিপ্লোমেটিক ডায়লগ য'ত আমাৰ ৰিজনাল গভৰ্ণমেন্ট বিলাক ইনক্লুড হয় in foreign nations। তো যেটো আমাৰ কানেক্টিভিটি ন, সেই কানেক্টিভিটি তেওঁলোকৰ এটা যেনেকৈ জাপানৰ পিএম বা আমাৰ ইণ্ডোনেছিয়া, তো এনেকুৱা যিখিনি আমাৰ ফৰেন ডিগনিটাৰিজ খিনি আহে আমাৰ অসমলৈ সেই সামিট খিনি কাৰণে, তো সেইখিনি কাৰণেও আমাৰ ডেভেলপমেন্টটো ফাষ্ট হৈ গৈ আছে, ঠিক আছে। নেক্সট এতিয়া চোৱা ইয়াত এটা খুব ইম্পৰ্টেন্ট বস্তু আছে। আমি যদি আমি কান্ট্ৰি হিচাপত চাওঁ, যদি আমি এজ নেশনেল লেভেলত চাওঁ, নেশনেল লেভেলত কি হয়
আমাৰ প্ৰাইমেৰী সেক্টৰৰ যেটো সৰি সাৰ্ভিস সেক্টৰৰ যেটো কন্ট্ৰিবিউশন সাৰ্ভিস সেক্টৰৰ কন্ট্ৰিবিউশন টু ইন টার্মস অফ জিডিপি যদি আমি এটো চাবা চাবা যদি আমি ইন্ডিয়াত চাও ন্যাশনাল লেভেলত যদি চাও আমাৰ যদি জিডিপিৰ যেটো কন্ট্ৰিবিউশন এটো সাৰ্ভিস সেক্টৰে সবতকে বেছি কন্ট্ৰিবিউট কৰে একে ধৰণে সেকেন্ডত আমি যদি চাও ম্যানুফ্যাকচারিং বা সেকেন্ডারি সেক্টর আৰু লাষ্টত থাকে primary sector ঠিক আছে গতিকে এটো আমাৰ ন্যাশনাল লেভেলৰ সেক্টৰেল কন্ট্ৰিবিউশন টুৱাৰ্ডছ জিডিপি যদি আমি আসামৰ ফালৰ পৰা যদি আমি চাও সাৰ্ভিসটো একে থাকিব কিন্তু ইয়াত কি হয় আমাৰ প্ৰাইমেৰী সেক্টৰটো আহি যায় দ্যাট মিন্স যেটো আমাৰ প্ৰাইমেৰী সেক্টৰ অসমত এটো সেকেন্ডাৰী সেক্টৰতকে কন্ট্ৰিবিউশন টু টুৱাৰ্ডছ জিডিপি বেছি হয় ঠিক আছে ইন্ডিয়াত সাৰ্ভিসতকে ম্যানুফ্যাকচাৰিংটো বেছি service to manufacturing at KBC or manufacturing to primary KBC, but in Assam, service to pisote amar primary to ahi jay, which shows that in Assam, agriculture holds a very strong base. Or he babe amar growing to amar etia hetu karone amar ki koise ami jeta budget khon pori jam ami tat dekhim je jitu amar agricultural sector eta khub hanghatik focus korise ঠিক আছে এটো সোয়া যদি আমি ইকোনমিক সেক্টৰটো আমাৰ অসমৰ ফালৰ পৰা যদি আমি চাও তেতিয়া প্ৰাইমেৰী যেটো সেক্টৰ বা এগ্ৰিকালচাৰ এণ্ড এলাইড সেক্টৰে এৰাউণ্ড এমপ্লয়মেন্ট ৰেটটো আমাৰ 47 ৰ পৰা 53% দিয়া হৈছে আৰু ইন টাৰ্মস অফ জিডিপি 29 to 31% একেধৰণে যদি আমি সেকেন্ডাৰীত চাও 22.3% এমপ্লয়মেন্ট 20 to 23% জিএসডিপি শেয়াৰ আৰু টাৰ্চিয়াৰীত যদি আমি চাও 46 আৰু 30 So, এতিয়া আমি যাও যদি এই এমপ্লয়মেন্টত চাও প্ৰাইমেৰী সেক্টৰে লিড কৰি আছে প্ৰাইমেৰী সেক্টৰে আমাৰ এমপ্লয়মেন্ট জেনাৰেশনত প্ৰাইমেৰী সেক্টৰে still in the front run but in terms of GDP tertiary এতিয়া আমাৰ কি হৈছে আমাৰ কে বৰ্তমান যদি আমি ইকোনমি আসাম ইকোনমি হক বা ইন্ডিয়ান ইকোনমি যদি দুইটা ইনক্লুড কৰো আমাৰ খুব সুইচিং হৈছে যেটো আমি কম স্ট্ৰাকচাৰাল আনএমপ্লয়মেন্ট ঠিক আছে আমি যেতিয়া ইকোনমিক্সত পঢ়া হয় তেতিয়া আমি গম পাওঁ যে স্ট্ৰাকচাৰাল আনএমপ্লয়মেন্ট ইন দ্য সেন্স সুইচ কৰে একচুয়ালি আমাৰ এনেকুৱা হৈ গৈছে এতিয়া আমাৰ ডাইৰেক্ট এগ্ৰিকালচাৰাল সেক্টৰৰ পৰা ম্যানুফ্যাকচাৰিং লৈ না যায় এগ্ৰিকালচাৰৰ পৰা ডাইৰেক্ট সুইচ কৰে সাৰ্ভিস সেক্টৰলৈ আমাৰ যেটো প্ৰেজেন্ট ফেজত আমাৰ যেটো চলি আছে নট অনলি ইন আসাম বাট ইন ইন্ডিয়া এজ এ হোল ঠিক আছে প্ৰাইমেৰীৰ পৰা আমাৰ সুইচ নকৰে ম্যানুফ্যাকচাৰিংলৈ প্ৰাইমেৰীৰ পৰা আমাৰ ডাইৰেক্ট সুইচ কৰে tertiary sector service sector হেবাবে আমাৰ যেটো ম্যানুফ্যাকচাৰিং সেক্টৰটো ম্যানুফ্যাকচাৰিং আমাৰ যেটো গ্ৰোথ হয় হেতু কাৰণে তো আমাৰ ন্যাশনাল ম্যানুফ্যাকচাৰিং পলিচিয়ে 25% গ্ৰোথ ৰেটৰ টাৰ্গেট কৰিছে সো 16% stagnant growth হৈ আছে আমাৰ ম্যানুফ্যাকচাৰিং সেক্টৰত 16 to 18% something like that 16 to 18 ৰ ভিতৰতে আমাৰ ম্যানুফ্যাকচাৰিং তো আছে গতিকে আমাৰ যেটো সেকেন্ডাৰী সেক্টৰ এটা সাংঘাতিক ডাঙৰ কনসাৰ্ন হৈ আছে Primary to হৈ আছে এগ্ৰিকালচাৰ সেক্টৰত একচুয়ালি জিডিপি কন্ট্ৰিবিউশন টু কম্বাট এমপ্লয়মেন্ট ফোর্স টু বেছি আছে বাট যদি আমি ম্যানুফ্যাকচাৰিং সেক্টৰত চাও আমাৰ জিডিপি গ্ৰোথ টু স্ট্যাগনেন্ট হৈ আছে আমাৰ এমপ্লয়মেন্ট ৰেট টু স্ট্যাগনেন্ট হৈ আছে আৰু হেতু হৈছে এটা ইন্টাৰমিডিয়েট ফেজ যদি আমাৰ ম্যানুফ্যাকচাৰিং সেক্টৰটো স্ট্যাগনেন্ট হৈ যায় প্ৰাইমেৰী আৰু টাৰ্চিয়াৰী টু আমাৰ গ্ৰোথটো হল্ট হৈ যাব So আমি এই দুটা বস্তু এটা হৈছে এক্সপেন্ডিচাৰ এটা হৈছে ৰেভিনিউ এই দুটা বস্তু ওপৰত আমি ফুললি ফোকাস কৰিম সো বাজেটত হেখিনি বস্তু থাকে নেক্সট টু চাও আমি নেক্সট স্লাইডত আমি তাৰ ওপৰত পঢ়িম সৰি এটো সো হেখিনি হৈছে কম্পোনেন্টস অফ দা বাজেট এটা হৈছে ৰেভিনিউ বাজেট এটা হৈছে ক্যাপিটাল বাজেট ঠিক আছে এটা হৈছে ৰেভিনিউ এটা হৈছে ক্যাপিটাল ৰেভিনিউ যেতিয়া আমি চাও আমি যিখিনি ট্যাক্স কালেক্ট কৰো ট্যাক্সেশন আমাৰ যেটো ইস্যু থাকে ন সৰি ট্যাক্সেশন আমাৰ যেটো প্ৰভিজন থাকে কিমানটো আমি ট্যাক্স কালেক্ট কৰিছো ডাইৰেক্ট ট্যাক্স হক বা ইনডাইৰেক্ট ট্যাক্স হক হেখিনি আহিব আমাৰ
revenue receipt tax বা non tax হেখিনি ওপৰত আমি ইমান ডিটেইলছত এটা পঢ়িবলৈ নাযাওঁ কাৰণ হেখিনি কমপ্লিট ইকোনমিৰ আমি যেটা সাবজেক্টটো পঢ়িছো তাত আমি হেখিনি বস্তু মই কনসিডাৰ কৰিছো তোমালোকে গম পোৱা সো ৰেভিনিউ ৰিসিপ্টত আমাৰ ট্যাক্স আৰু নন ট্যাক্স আহে আৰু যদি আমি ৰেভিনিউ এক্সপেন্ডিচাৰত আহো তেতিয়াহলে প্ল্যান্ড ৰেভিনিউ এক্সপেন্ডিচাৰ আৰু নন প্ল্যান্ড ৰেভিনিউ এক্সপেন্ডিচাৰ প্ল্যান্ড ৰেভিনিউ এক্সপেন্ডিচাৰ ইন দা সেন্স যদি আমি চাও যিবিলাক তোমালোকৰ salary হক পেনশনস হক salary pension এখিনি আমাৰ প্ল্যান্ড ৰেভিনিউ এক্সপেন্ডিচাৰ আৰু নন প্ল্যান যদি আমাৰ কিছুমান তোমাৰ ক্যাটাস্ট্ৰফিক আহে ডিজাস্টাৰ আহে তাৰ কাৰণে আমাৰ যিবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ আমি বিল কৰিবলগীয়া হয় বা ডিফেন্সৰ কিছুমান আমি ইকুইপমেন্টস ডিফেন্সত আমি কিছুমান বস্তু এক্সপেন্সেস আনিবলগীয়া হয় ন তেতিয়া আমাৰ হে নন প্ল্যান হৈ যায় যে প্ল্যান আমি যিখিনি কৰি পেলাই এক্সপেন্স কৰি প্ল্যান ৰেভিনিউ আৰু এটো নন প্ল্যান গতিকে আমাৰ ৰেভিনিউ ৰিসিপ্ট এটা ৰেভিনিউ এক্সপেন্ডিচাৰ সো ইয়াত কি হয় আমাৰ যেটা ৰেভিনিউ বাজেটত হয় ন তেতিয়া গভৰ্ণমেন্টৰ কোনো এটা এসেট ক্ৰিয়েট নহয় গভৰ্ণমেন্টটো লায়েবল নহব পাৰে কিন্তু তোমাৰ গভৰ্ণমেন্টৰ এসেটটো ক্ৰিয়েট নহয় ইয়াত ৰেভিনিউত কি হয় এটা খৰচ কৰি দিয়ে যেতিয়া আমি ট্যাক্সটো কালেক্ট কৰো ট্যাক্সটো কৰি পেলাই আমি খৰচ কৰো হেতু ঠিক এসেট বুলি নাথাকে আমি আমাৰ পৰা আমাৰ পাব্লিকৰ পৰা আমাৰ গভৰ্ণমেন্টে ট্যাক্সেশনটো লয় ট্যাক্স কালেক্ট কৰে আৰু হে ট্যাক্সৰ থ্ৰু দিয়ে গভৰ্ণমেন্টে সাৰ্ভিস প্ৰভাইড কৰে গম পাইছনে গতিকে হেতু কাৰণে হেতু ইয়াত ৰেভিনিউ বাজেট আহে আৰু ক্যাপিটাল বাজেট যদি আমি এজ এ হোল চাও ক্যাপিটাল যিবিলাক আমাৰ লোনস এন্ড অল আমাৰ লয় ন যেনেকৈ ধৰিলে আমাৰ ক্যাপিটাল ৰিসিপ্টত যদি গভৰ্ণমেন্টে লোন লয় যাৰ পৰা হক ফৰেন গভৰ্ণমেন্টৰ পৰা হক বেংকৰ পৰা হক তেতিয়া ইয়াত ক্যাপিটাল ৰিসিপ্ট আহি যাব আৰু যদি আমাৰ ক্যাপিটাল এক্সপেন্ডিচাৰ আহে ক্যাপিটাল এক্সপেন্ডিচাৰ খিনি আমাৰ কোনখিনি হয় যদি আমাৰ কিছুমান এসেট আমি বিক্ৰী কৰো সৰি আমাৰ যদি আমি কিছুমান এসেট কিনো সৰি এসেট যদি আমি পারচেজ কৰো এসেট যদি আমি পারচেজ কৰো তাৰ নামত আমি যিখিনি খৰচ কৰো সেইখিনি ক্যাপিটাল এক্সপেন্ডিচাৰ আৰু ক্যাপিটাল ৰিসিপ্ট খিনি হৈছে আমি গভৰ্ণমেন্টটো লায়েবল হৈ যায় ইন দা সেন্স যেতিয়া লোন এটা লয় সেই লোনটো ৰিটাৰ্ণ কৰিব লাগে তাৰ কাৰণে গভৰ্ণমেন্টে লায়েবল হৈ যায় আৰু হেতুৱে হৈছে ক্যাপিটাল ৰিসিপ্ট আৰু ইন দা সেন্স ক্যাপিটাল ৰিসিপ্টৰ কিছুমান নন লায়েবিলিটিও থাকে যেনেকৈ যদি আমাৰ গভৰ্ণমেন্টে তোমাৰ কাৰোবাৰ পৰা লোন কাৰোবাক দিছিলে ধৰিলা ষ্টেটকে আজি আমাৰ লোন এটা দিলে তো হে লোনটো যেতিয়া আকৌ গভৰ্ণমেন্টে ৰিটাৰ্ণ লয় তেতিয়াটো গভৰ্ণমেন্ট লায়েবল নহয় কিন্তু তাতো আমাৰ তেতিয়া নন লায়েবল হয় গতিকে ক্যাপিটাল ৰিসিপ্টটো বহুত লায়েবল এণ্ড নন লায়েবল গতিকে আমি ইয়াতে এজ এ হোল আমি এটো বুজিলো যে আমি গভৰ্ণমেন্ট যেতিয়া আমি বাজেটখন পঢ়িম তেতিয়া আমি ৰেভিনিউ বাজেট আৰু ক্যাপিটাল বাজেট দুটা প্ৰভিজন পঢ়িম ইয়াত ৰেভিনিউ ৰিসিপ্ট ৰেভিনিউ এক্সপেন্ডিচাৰ ক্যাপিটাল ৰিসিপ্ট এণ্ড ক্যাপিটাল এক্সপেন্ডিচাৰ হোপ তোমালোকে এই বস্তুটো এটা বেসিক আইডিয়া দিলো হোপ তোমালোকে এটো বুজি পাইছা ঠিক আছে গতিকে আমি এটো এজ এ হোল পাব্লিক ৰিসিপ্ট আৰু পাব্লিক এক্সপেন্ডিচাৰ বুলি আমি ক'ব পাৰো এতিয়া চোৱা আমাৰ যিখন গভৰ্ণমেন্টে বাজেট আহিছে সাধাৰণতে বাজেটখন কি হয় আমাৰ ফেব্ৰুৱাৰী ফাৰ্স্ট উইক অফ ফেব্ৰুৱাৰী হেতু টাইমতে আমাৰ বাজেটটো প্লেস কৰে কিন্তু এবাৰ কি হল আমাৰ যেহেতু এটা ইলেকশন আহি হল ইলেকশনৰ কাৰণে ইন্টাৰিম বাজেট গভৰ্ণমেন্টে প্ৰভাইড কৰিছিলে প্লেস কৰিছিলে তেতিয়া গতিকে হেইভাবে গভৰ্ণমেন্টে হে তাৰ কন্টিনিউটিটো কৰিবৰ কাৰণে যেটো মেইন বাজেটখন আফটাৰ ইলেকশন ৰিসেন্টলি প্লেস কৰিলে আমাৰ যদি বাজেটৰ মেইন প্ৰভিজনটো চাও এটা হৈছে ইনক্লুসিভিটি এণ্ড এটা হৈছে সাস্টেইনেবিলিটি যেতিয়া তোমালোকে বাজেট পঢ়া আমি যেতিয়া বাজেট এখন পঢ়ো ন বাজেটখন পঢ়িলে এটা কিছুমান ৰুল আছে বাজেটখন পঢ়াৰ যত আমি এক্সামত আমাৰ কামত আহিব পাৰে আমি সাধাৰণতে বাজেটখিনি কেনেকৈ লওঁ বাজেটখন লওঁ জাস্ট পেজেছখিনি আমি ফ্লিপ কৰো তাৰ বস্তুখিনি পঢ়ি যাওঁ হেতু একচুয়ালি মেইন ওয়ে নহয় বাজেটটো পঢ়াৰ বাজেটটো কেনেকৈ পঢ়িব লাগে মই যেটো ক'লো যে আমাৰ প্ৰেজেন্ট ষ্টেটাছৰ লগত ৰিলেট কৰি পেলাই আমি বাজেটখন ইন্টাৰলিংক কৰিব লাগে যে আমাৰ প্ৰেজেন্ট ষ্টেটাছত হে পাৰ্টিকুলাৰ যে প্ৰভিজনটো গভৰ্ণমেন্টে দিছে হে অবজেক্টিভস খিনি গভৰ্ণমেন্টে লৈছে তো তাৰ ইন ৰিলেশন আমাৰ আসাম ইকোনমিৰ লগত কেনেকৈ আমি কানেক্ট কৰিব পাৰো গম পালানে এতিয়া চোৱা যেতিয়া আমাৰ বাজেটৰ অবজেক্টিভসটো থাকে এটা হৈছে ইনক্লুসিভিটি আছে এটা হৈছে সাস্টেইনেবিলিটি আছে এই পাৰ্টিকুলাৰ যেটা বস্তু দুটা আহি যায় তেতিয়াহলে আমি ইয়াৰ মিনিংটো গম পাব লাগিব ইনক্লুসিভিটি মানে কি আৰু সাস্টেইনেবিলিটি মানে কি এই দুইটা বস্তু আমাৰ যদি আমি চাও 12th 5 year যেটো প্ল্যান
হেতুত ইন্ট্ৰোডিউস কৰা হৈছিল যেটো আমি কওঁ ইনক্লুসিভ গ্ৰোথ ইনক্লুসিভ এন্ড সাস্টেইনেবল গ্ৰোথ হেতু 12 5 ইয়াৰ প্ল্যানত ইন্ট্ৰোডিউস কৰা হৈছিল যদি আমি সাস্টেইনেবিলিটিৰ কথা কওঁ তেতিয়া আমি লিংক কৰিব পাৰো সাস্টেইনেবল ডেভেলপমেন্ট গোলছৰ ওপৰত ৰাইট সো বস্তুটো আমি কেনেকৈ লিংক কৰিছো ইনক্লুসিভিটিটো কোৱাৰ লগে লগে আমি 12 5 ইয়াৰ প্ল্যানলৈ গুছি গলো ঠিক আছে সাস্টেইনেবিলিটিটো কোৱাৰ লগে লগে আমি এসডিজি লে গুছি গলো এসডিজি যেতিয়া আমি গুছি যাওঁ তেতিয়া আমাৰ poverty hunger health education gender equality climate resilience sustainable infrastructure life above land life above water এই গুটেইখিনি বস্তু আমি কানেক্ট কৰি পঢ়িব লাগিব যদি আমাৰ কওঁ যে গ্ৰীণ ইকোনমি তেতিয়া আমি যাব লাগিব যে ক্লাইমেট ৰেজিলিয়েন্ট এগ্ৰিকালচাৰ যেতিয়া আমি কওঁ যে ওয়েলফেয়াৰ পলিচিজ তেতিয়া আমি চাব লাগিব যে তোমাৰ সাস্টেইনেবল হেলথ সাস্টেইনেবল এডুকেশন এফোর্ডেবল এন্ড কোয়ালিটি হেলথ কেয়ার এই গুটে বস্তুখিনি আমি ইনক্লুড কৰিব লাগিব ইয়াত গতিকে আমি যেতিয়া বাজেটখন পঢ়ো আমাৰ সদায় ইকোনমি স্টেটাসটোৰ লগত আমি কানেক্ট কৰি পঢ়িব লাগিব ৰাদাৰ দেন জাস্ট ফ্লিপিং দ্য পেজেস বুজিছানে গতিকে এটো ওয়ে হয় একচুয়ালি আমাৰ বাজেটখন পঢ়াৰ এতিয়া আমি যেতিয়া বাজেটখন পঢ়িবলৈ যাওঁ গুটে বাজেটখন পঢ়িবলৈ যাওঁতে আমি এজে হল আমি চাই যাম যে আমাৰ ইকোনমি কি হৈ আছে আৰু এই পলিচিখিনি যে গভৰ্ণমেণ্টে লৈছে ন হে পলিচিখিনি যে গভৰ্ণমেণ্টে লৈছে ঠিকে আছে নে নাই নে আৰু কিছুমান কাম কৰিব পৰা যাব that makes so বাজেটখন একচুয়ালি অকল আমি এজ এন এস্পিৰেন্ট বা ফ্ৰম এক্সাম পার্সপেক্টিভ নপঢ়িলো আমি যদি নরমালি চাওঁ which makes the government accountable আমি যদি বাজেটখন ভালকে পঢ়ো তেতিয়া গভৰ্ণমেণ্টক আমি একাউন্টেবিলিটি মেইনটেইন কৰাব পাৰো কাৰণ আমি জানিব লাগিব যে কিখিনি বস্তু কৰিব পাৰি কিখিনি ঠিকে আছে নে নাই ঠিকে কৰিছে নে নাই সেই বস্তুখিনিত আৰু কি provisions এড কৰিব পাৰে হে গুটেখিনি ঠিক আছে এতিয়া চোৱা আমাৰ যেটো বাজেটৰ এটা হৈছে ইনক্লুসিভিটি এটা হৈছে সাস্টেইনেবিলিটি দুটা যদি আমি ইনক্লুসিভিটি চাওঁ তেতিয়া হলে আমি ইনক্লুসিভ গ্ৰোথলৈ যাওঁ যদি আমি সাস্টেইনেবিলিটি লওঁ সাস্টেইনেবল ডেভেলপমেন্ট গোলছত আমি যাম সো হোৱাট ডু ইউ মিন বাই ইনক্লুসিভ গ্ৰোথ What do you mean by inclusive growth, which is there in the GS3 syllabus? Issues arising out of inclusive growth. Syllabus লগত আমি কানেক্ট কৰি ললো সো আমি যদি এটা হতো যে what do you mean by inclusive growth সো আমি inclusive growth ৰ কথা যদি কওঁ এটা বস্তু মনত ৰাখিবা আমি তিনটা বস্তু আমাৰ এখন ইকোনমি তিনিটা সেক্টৰে আমাৰ ইকোনমিখন কম্প্ৰাইজ কৰে এটা হৈছে sector এটা হৈছে section আৰু এটা হৈছে locality এই তিনটা এটা হৈছে sector এটা হৈছে section আৰু এটা হৈছে locality আমি যেটো sectoral যেটো comparison আমি যেটো পাই আহিছো primary secondary tertiary section rich poor যেটো আমাৰ ৰিচ সেকশন তো হয় পুৰ সেকশন তো হয় উইমেন হয় চিলড্ৰেন হয় ওল্ড এজ হয় হে গুটেখিনি ঠিক আছে আৰু এটা হৈছে লোকেলিটি এভৰি ৰিজন তো আমি কথা এটা সব ইনক্লুসিভ গ্ৰোথ তো আমি তেতিয়া ক'ব পাৰো if the growth covers every sector of the economy equal growth should be there in every sector of the economy equal growth should be there in every section of the society equal growth should be there in every locality and every region of the country আমি গম পালো না এটা কি হল আমি সেক্টৰ টু এতিয়া যে আমি পঢ়ি আহিলো যে প্ৰাইমাৰী সেক্টৰত আমাৰ জিডিপি কন্ট্ৰিবিউশন টু কমি আছে primary sector's contribution to India's GDP is much lower than service sector that means sectoral inequality still persists, which is contradict to the concept of inclusive growth. Inclusive growth আমাক যেটো কৈছে আমাৰ sectoral disparity to এতিয়াও আছে right একেধৰণে আমাৰ sectional disparity to আছে আমি যদি rich poor কথাটো কওঁ হেতুটো আমি পঢ়ি আহিলো যে আমি poverty এতিয়াও আমাৰ 14.47% অসমৰ আমাৰ poverty হৈ আছে একেধৰণে আমাৰ ইন্ডিয়াত যদি চাওঁ আমি around 11 to 12% poverty rate sectional disparity to আছে gender inequality report মতে আমাৰ ইন্ডিয়া বহুত তলত আছেগে if I am not wrong it's something around above 100
above 100 ৰেংকত আমাৰ ইণ্ডিয়া জেন্ডাৰ গেপ ৰিপৰ্টত আছে wages যদি আমি চাও 2.4 times lower than men womenৰ যেটো আমাৰ wages হয় 2.4 times less than that of men sectional disparity to that আছে right rich poor কথাটো আছে আমি যদি gender inequality reportত চাও top 10% comprises of around more than 50% of wealth top 10 rich people sectional disparity to ahi porile sectoral disparity to ahi porile sectional disparity to ahi porile abi locality jodi ami saw regional disparity to kio amar Ohomor GDP growth rate to 17th rank ot ase and Maharashtra and Karnataka nisna state they are still in the top position why right hetu kio hoy ase he regional disparity to ase amar hetu karone budget khone koi ase je inclusivity needs to be promoted should be reduced but inclusivity to jiman to pari hetu ami promote koribo lage inequality to reduce koribo lage gotike amar budgetor main provision to etu inclusivity and sustainability ami equal sectors protecto sector karone amar equal growth rate ami focus korim sectional every section needs to be focused and locality every sector every district of Assam by every state of India should be prioritized okay etia sustainability so amar to etia jeti ami growth to kori thakim no growth to amar jeta hoi thakibo hoar loge loge amar sustainable growth hoise na nai another question arises hetu karone ami jete ethics and all subject kiswan porhu no tat tumalage dekhibole baba kiswan statement dia thakibo statement to enekwa ke thakibo let's say tumi as a district administrator eta ta khop eta environmental sensitive area ecological ami jitu sensitive zone boli ko ESZ area hoy to tat eta infrastructural goods by eta industry establish koribole loise government to maintain the inclusive growth to maintain the inclusivity he particular jaga to infrastructure to build koribole loise kintu jodi ta infrastructure to build kori die tat environmental factor to ignore kora hoy goise ba harm koribo aquatic ecosystem to ba terrestrial jitu ecosystem tat ase that will be affected so as a district administrator tumalake tetia ki koriba industry to placed koribole diba ne industry to tapa apra diba jodi industry to place koribo ni dia tumalake inclusivity logot compromise korisa aru jodi industry to develop koribole dia tumalake sustainability upor compromise korisa hetu kone amar Jadab Payeng forest jitu amar forest man of India boli ko te eta interview koisile je inclusivity and sustainability needs to be maintained parallelly so inclusivity amar sustainability etao itu kami eri bonwaru hetu eta major challenge hoy গম পাইছা নে গতিকে হেতু কাৰণে আমাৰ ইনক্লুসিভিটি আৰু সাস্টেইনেবিলিটি টু একেলগে আনিব লাগিব সাস্টেইনেবিলিটি ইন দা সেন্স আমাৰ যিখিনি আমি পলিসি লওঁ আমি যিখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰো ইট নিডস টু বি ফোকাসড দ্যাট আমাৰ যিখিনি ফিউচাৰ জেনাৰেশন যিখিনি আমাৰ আহি আছে তেওঁলোকৰ যাতে তেওঁলোকক তেওঁলোকৰ এক্সিস্টেন্সৰ কাৰণে যাতে আমি কম্প্ৰমাইজ নকৰো সো আমি ইনক্লুসিভিটিও মেইনটেইন কৰিম সাস্টেইনেবিলিটিটো মেইনটেইন কৰিম গতিকে হেতু আমাৰ বাজেটৰ মেজৰ অবজেক্টিভ Clear? Hope buji pala gotike inclusivity and sustainability needs to go hand to hand. Okay? Etia. Next. Okay? Eto amar jitu eto year budget jitu fiscal health. Ako mo koisu je ami budgetor duta bostu ami focus kori jam eta hoise inclusivity eta hoise sustainability right eta saba fiscal health of this year budget Assam budget size has nearly tripled last 10 বছৰত budgetor amar size to triple hol which is around 2 lakhs crore in 2025 গতিকে এটো আমাৰ এটা ফিগাৰ ঠিক আছে budget utilization improved যেটো আমাৰ budgetor যিখিনি provisions ধৰি ৰাখে তাৰ utilization to 58 পৰা 85% হলে improved hol per capita income increases হেকিনি বুজাবলে একো নাই হে ডাটা কিছুমান তলকে এজ এ মেনশন লিখিব কাৰণে হে ফ্যাক্টস খিনি গুটাই ৰাখিবা capital expenditure grew almost 9 times capital expenditure মানে আমি যিখিনি asset create কৰিছো capital expenditure means asset creation আমি কিবাটা বাহিৰৰ পৰা কিনিছো ঠিক আছে capital expenditure grown almost 9 times externally aided projects expanding significantly গতিকে হেতু আমাৰ
fiscal health of this year budget. ঠিক আছে? এটো চাবা তো ইয়াত আমি statement showing various loans and liabilities. এতিয়া আমাৰ কি হ'ব বাজেটখনে কি কৰিব কি দেখাব আমি যেতিয়া বাজেটখনৰ কথা কম আমাৰ বাজেটত কি থাকিব এতিয়া এটা থাকিব ফাৰ্ষ্টত থাকিব revenue and capital receipt of previous year ঠিক আছে এটাত থাকিব সেকেন্ডত থাকিব revenue and capital receipt of present year third থাকিব revenue and capital receipt of coming year ঠিক আছে আমি যদি 4 নম্বৰটোত চাও fiscal deficit থাকিব বা deficit rate fiscal deficit আমাৰ যেটো ৰেট তো থাকিব 5 নম্বৰ আমি যদি চাও policy assessment থাকিব এই যেটা বস্তু আমি হেকিটা বাজেটত মেইনলি একিটা বস্তু থাকে প্ৰিভিয়াস ইয়াৰ বাজেটখন আমাৰ ধৰি লোৱা 26 27 26 ত প্লেস কৰিছে তো ঠিক আছে সো এই বাজেটৰ প্ৰিভিয়াস ইয়াৰ টু 25 26 টু লাষ্ট ইয়াৰ টু প্ৰেজেন্ট টু এটো হয় আৰু কামিং ইয়াৰ টু আপকামিং টু ঠিক আছে এটা চাবা সো ৰেভিনিউ আৰু ক্যাপিটাল ৰিসিপ্টৰ মানে এনেকুৱা হ'ব লাগিব আমাৰ বাজেটটো কি হ'ব লাগিব আমাৰ যে ডেফিসিটটো কেতিয়া হয় ডেফিসিটটো যেতিয়া হয় যেতিয়া এক্সপেন্ডিচাৰ যদি আমাৰ ৰেভিনিউতকে বেছি হৈ যায় if expenditure is greater than the revenue তেতিয়া আমাৰ ডেফিসিটটো আহি যায় এটা এই পার্টিকুলার যে ডেফিসিট সেই ডেফিসিটটো গভর্নমেন্টে মনিটর কৰিব লাগিব কন্ট্রোল কৰি ৰাখিব লাগিব নহলে আমাৰ কি হ'ব নহলে যদি আমাৰ ডেফিসিটটো বাঢ়ি যায় আমাৰ ইনফ্লেশন হৈ যাব দাম বাঢ়ি যাব বস্তু there will be rises in the prices of goods and products right that deficit needs to be maintained হেবাবে যেটো আছিল যে ফিস্কেল রেসপন্সিবিলিটি বাজেটৰী ম্যানেজমেন্ট এক্ট সো হে পার্টিকুলার এক্ট খনে এটা লিমিট দি ৰাখিছিলে যে হে পার্টিকুলার লিমিটটো যে ইমানখিনি পৰা গভর্নমেন্টে বেছি বড় কৰিব নোৱাৰে রাইট আমি যদি বড় কৰি থাকো তেতিয়া আমাৰ ডেফিসিটটো বাঢ়ি গৈ থাকিব আমি যদি ৰেভিনিউ জীবন আৰ্ন কৰো তাতকৈ যদি আমি বেছি এক্সপেন্সেস কৰো তেতিয়াও ডেফিসিটটো বাঢ়ি গৈ থাকিব ডেফিসিট ইন দা সেন্স কি যেতিয়া ডেফিসিট হ'ব বড় কৰিব লাগিব যেতিয়া ডেফিসিট হ'ব we have to borrow as simple as that right গতিকে হে borrowing যেটো ৰেট হয় হে borrowing ৰেটটো আমি এটা লিমিটত ৰাখিব লাগিব গম পালানে গতিকে হে ডেফিসিটটো আমাৰ মেইনটেইন কৰিব লাগিব আৰু আমাৰ বাজেটখনে হে পার্টিকুলার ফিচার্স খিনি ইনক্লুড কৰে এতিয়া যে আমি তাত পঢ়িলো এই স্লাইডখনলৈ যে আমি গলো হেটো ইয়াত কি আছে ইয়াত আছে যে loans and liabilities out against the government of Assam কিমানখিনি গভর্নমেন্টে বড় কৰিছে সো সেন্ট্রাল গভর্নমেন্টৰ পৰা ইমানটো ক্ৰোৰ ঠিক আছে ফ্লোটিং ডেপ্ট আমি যেটো মার্কেট লোনস বা ওয়েজ এন্ড মিন্স এই পার্টিকুলার যেবিলাক কনসেপ্ট টেকনিক একচুয়ালি মই কনসিডার কৰিছো তোমালোকে জানা কাৰণ এখিনি এটা ডিসকাস কৰিবলৈ গলে এটা ক্লাছত ঠিক নহব সো এখিনি একচুয়ালি কিছুমান গভর্নমেন্টৰ পলিসি বড় কৰা ঠিক আছে সো হেকিটা আমি ফ্লোটিং ডেপ্ট বুলি কওঁ ওয়েজ এন্ড মিন্স লোনস আরবিআই পৰা লোন লোৱাটো লোন ফ্রম দা সেন্ট্রাল গভর্নমেন্ট ঠিক আছে আৰু যিবিলাক আদাৰ লোনস তো এজ এ হোল যদি আমি চাওঁ গভর্নমেন্টৰ লোন যেটো হৈ আছে 1,72,684 crores
সো হিমানটো গভৰ্ণমেণ্টৰ লাইবেল হয় ইমানখিনি বস্তু গভৰ্ণমেণ্টৰ ধাৰ আছে গতিকে হেতু এটা লোনছ এণ্ড লাইবিলিটিজ কিন্তু ইয়াত কি হৈ আছে ইয়াত এটা বস্তু চাব লাগিব যেটো আমাৰ ফিস্কেল ডিসিপ্লিন আমি যেটো পঢ়ি আহিলো কিমানটো ধাৰ কৰিব পাৰে কিমানটো আমি এটা মনিটৰ আমি ডেফিসিটটো ধৰি ৰাখিব পাৰো ইয়াত একচুয়ালি কি হৈছিল যেটো আমাৰ ফিস্কেল ৰেসপন্সিবিলিটি বাজেটৰী মেনেজমেন্টৰ লিমিট আছিল 32% বাট আমাৰ যেটো ডেট টু জিএসডিপি ৰেশিও হয় আমাৰ যেটো ৰেট হয় হেতু আমাৰ 24.81% হেতু কাৰণে আমি এটা ফিস্কেল ডিসিপ্লিনত আছো সো আমি ফিস্কেল আমাৰ যেটো ৰেট হয় ডেট ৰেশিওটো আমাৰ যেটো আমাৰ লিমিট দিয়া আছে তাতকে বহুত কমি আছে ওয়েল উইদিন দ্য লিমিট আৰু সবতকে আমাৰ among the fiscally prudent states in India our fiscal rate is well within the limit so fiscal discipline remains strong Assam's debt to GDP ratio is around 24.81% FX kita মনত ৰাখিবা মেইনছত কামত আহিবা প্ৰিলিমছৰ ডাটা তোমালকে প্ৰিলিমছৰ কাৰণেও কিছুমান ডাটা কোৱেশ্চন দিলে কি মনত ৰাখিব পাৰা আৰু যেটো আমাৰ FRV লিমিট অফ 32% which it placed in Assam among the fiscally prudent states in India বুজিলো ফিস্কেলি আমাৰ ফিস্কেল ডেফিসিটটো আমাৰ আছে নাই বুলি নকম বাট ইট ইজ উইদিন দ্য লিমিট ঠিক আছে এতিয়া ওকে এই স্লাইডবিলাক বহুত ইম্পৰ্টেন্ট হয় স্লাইডটো এইবিলাকে হেতু কাৰণে ইম্পৰ্টেন্ট হয় যে এখিনি আমাৰ মানে তোমাৰ প্ৰিলিমছটো আহিব পাৰে মেইনছটো আমি লিখিব পাৰো আমি কৰ্পোৰেট ৰেভিনিউ rupees comes from মানে revenue receipt বা এটো revenue বুলি নকইলো public receipt বুলি ক'ব পাৰে public receipt ঠিক আছে এটা সোয়া সো আমাৰ যেটো বাজেটৰ 2026-7 ৰ যেটো ৰিসিপ্ট হয় रुपीस আমাৰ সবতকে বেছি কৰ পৰা আহিছে তোমালকে যদি ইয়াত সোয়া আমাৰ रुपीस টো বেছি কৰ সবতকে বেছি কৰ পৰা আহিছে সেন্ট্রাল ট্যাক্সৰ যেটো শেয়াৰ হেতু সবতকে বেছি এক নম্বৰত ঠিক আছে এক নম্বৰত আছে হেতু তো around 47,905 যেটো আমাৰ সেন্ট্রাল ট্যাক্সৰ যেটো কিছুমান আমাৰ ট্যাক্স কিছু যেটা আমি ট্যাক্সৰ কথাটো পঢ়ি যাও সো কিছুমান ট্যাক্স আমাৰ সেন্ট্ৰালে লগায় সেন্ট্ৰালে কালেক্ট কৰে যেনেকৈ ইনকাম ট্যাক্সটো সো ইনকাম ট্যাক্সটো সেন্ট্ৰালে কালেক্ট কৰি আমাৰ ষ্টেটক শেয়াৰ কৰি দিয়ে তো এনেকুৱা কিছুমান ট্যাক্স যেটা কৰ্পোৰেট ট্যাক্সটো সেন্ট্ৰালে লৈ ষ্টেটৰ লগত সেন্ট্ৰালে কালেক্ট কৰি ষ্টেটৰ লগত শেয়াৰ কৰে গতিকে হে যেটো শেয়াৰ অফ সেন্ট্ৰাল ট্যাক্সেছটো সবতকে বেছি হৈ আছে তাৰ পৰা আমাৰ অসমৰ ৰেভিনিউটো তাৰ পৰা সবতকে বেছিকে আহিছে তাৰ পৰা আহিছে সেকেন্ডত সেন্ট্ৰালি স্টেট ট্যাক্স ৰেভিনিউ 2 নম্বৰত গতিকে আমাৰ ৰেভিনিউ ট্যাক্স ৰেভিনিউ পৰা আমাৰ পইচাটো হাইয়েষ্ট আহি আছে ফাৰ্স্ট সেন্ট্ৰালৰ শেয়াৰৰ পৰা আৰু সেকেন্ডত আমাৰ স্টেট ট্যাক্সৰ পৰা আমি কোনখিনি জিএসটি যিবিলাক ট্যাক্স সাৰ্ভিস যিবিলাক ট্যাক্স তো হে ট্যাক্সেছ খিনি পৰা আমি এটা হোটেল এখনত খাবলৈ গৈছো তাত আমাৰ পইচা ট্যাক্স আমি ভৰিব লগিয়া হৈছে আমি কিবা এটা বস্তু কিনিব গৈছো তাত আমাৰ ট্যাক্সটো দিব লগিয়া হৈছে ৰাইট জিএসটি আমি দিও জিএসটি আমাৰ যেটো ইনডাইৰেক্ট ট্যাক্স আমি দিও গতিকে হে গুটেখিনি আমাৰ স্টেট ট্যাক্স ৰেভিনিউ আন্ডাৰত আহে গতিকে হেতু সেকেন্ডত আছে ঠিক আছে আমি যদি থাৰ্ডত চাও থাৰ্ডত কোনটো আছে যেটো আমাৰ পাবলিক ডেট মানে বৰোইং হেতু আৰু একচুয়ালি বৰোইং হয় যেটো গভৰ্ণমেন্টে ধাৰ কৰি লৈছে জোৰতৰ পৰা হ'ব পাৰে বেংকৰ পৰা হ'ব পাৰে পাব্লিকৰ পৰা হ'ব পাৰে কিছুমান তোমাৰ কৰ্পোৰেট কিছুমান সেক্টৰৰ পৰা হ'ব পাৰে সেন্টাৰৰ পৰা হ'ব পাৰে যেটো আমাৰ বৰোইং ৰেটটো হেতু আছে 3 নম্বৰত ঠিক আছে গতিকে এই মেজৰ হে বস্তুখিনি আমি মনত ৰাখিব লাগিব তাৰ পিছতে আছে 4 নম্বৰত আমাৰ সেন্ট্ৰালি স্পন্সৰ্ড স্কিমছ মানে যেটো সেন্টাৰ আৰু ষ্টেটে শেয়াৰ কৰে এটা আছে সেন্ট্ৰালি সেক্টৰ আৰু এটা হৈছে সেন্ট্ৰালি স্পন্সৰ সো স্পন্সৰ ইন দা সেন্স এটা ৰেট গভৰ্ণমেন্টে দিয়ে ষ্টেট গভৰ্ণমেন্টে দিয়ে আৰু বাকিটো সেন্টাৰে দিয়ে হ'ব বুজিলা ওকে হেতু from where rupees comes next to rupees goes to এটো মানে আমাৰ এক্সপেন্ডিচাৰ এটো আমি এক্সপেন্ডিচাৰ বুলি ক'ব পাৰো ঠিক আছে সো ইয়াত আমি যদি চাও এটা যদি আমি টোটাল 1,56,715 crore আমি ইয়াত চাও ইয়াত চাবা যিখিনি জেনাৰেল সাৰ্ভিসেস আমি সোশ্যাল যিবিলাক আমি সাৰ্ভিসেস প্ৰভাইড কৰো
social services in the sense health, ঠিক আছে, education, ঠিক আছে, poverty alleviation programs, তো সেই বস্তুখিনি সেইখিনি আমাৰ social service আন্ডাৰত আহে আৰু এই গোটেইখিনি আমাৰ এক্সপেন্ডিচাৰটো আমাৰ সবতকে বেছি হৈ আছে সো around 61,638 crore. Next যিবিলাক জেনাৰেল সাৰ্ভিসেস আমি প্ৰভাইড কৰিব পাৰো ৰাস্তা বনোৱা আৰম্ভ কৰি ব্ৰিজ কনষ্ট্ৰাকচন এণ্ড অল জেনাৰেল সাৰ্ভিসেস সো 54,250 crore তো তাত আছে আৰু থাৰ্ডত আছে আমাৰ যিবিলাক ইকোনমিক সাৰ্ভিসেস কিছুমান আমাৰ ইকোনমিক সাৰ্ভিসেস য'ত আমি এক্সপেন্সেস কৰো তাত 31,541 crore আৰু যদি আমাৰ ফৰ্থত আমি চাওঁ তেতিয়াহলে পাব্লিক ডেট আমি যেটো ধাৰ দিওঁ য'ত আমি ধাৰ দিওঁ বা আমি লোনটো যেতিয়া আমি মাৰি দিওঁ তো সেই পাব্লিক ডেট এই ডেটটো আমি যেতিয়া মাৰি দিওঁ ধাৰটো যেতিয়া মাৰি দিওঁ তাত আমাৰ 6 নম্বৰত আছে গতিকে হেতু ৰুপিস গোজ টু গতিকে আমি এই স্লাইড দুটা তোমালোকে একচুয়ালি মনত ৰাখিব লাগে যে ফাৰ্ষ্টত কোনটো আছে সেকেন্ডত কোনটো আছে থাৰ্ডত কোনটো আছে এটো প্ৰিলিমছটো বা মেইনছটো আনসাৰ ৰাইটিংত কামত আহে এটো ফিস্কেল ডিসিপ্লিন হল ওকে এটা সোয়া ক্রেডিট ফ্লো সো ক্রেডিট ফ্লো তো আমি যেটি চাও ক্রেডিট ফ্লো টু দা ইকোনমি ঠিক আছে ক্রেডিট ফ্লো আমাৰ ক্রেডিট ফ্লো তো মানে কি হয় যেটি আমাৰ ক্রেডিট যেটো আমি ডিপোজিট কৰো সো ব্যাংক ডিপোজিটস বিলাক আমাৰ স্টেটত ব্যাংকৰ যিবিলাক ডিপোজিট থাকে আমি হেখিনি স্টেটত আমি ইনভেস্ট কৰি পেলাই আমাৰ গ্ৰোথ ৰেটটো বঢ়াবলৈ আমি ট্ৰাই কৰো যিকোনো সেক্টৰত যিকোনো ফেজত আমি ব্যাংকৰ পৰা আমি ব্যাংকৰ যিবিলাক ডিপোজিট থাকে হেখিনি আমি স্টেটত দি পেলাই স্টেটৰ আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰাল গ্ৰোথ এণ্ড ডেভেলপমেন্টত ফোকাস কৰো গতিকে যেটো ক্ৰেডিট ফ্লো আমাৰ ইকোনমিত আহিছে ফ্ৰম দোজ ফাইনান্সিয়েল ইনষ্টিটিউশনস এন্ড নাই নিকো So, ইয়াত আমাৰ সামছে 25 or 2015-16 ত 41.10% আছিলে 25-26 ত 73.52 আছিলে এটো আমাৰ কিমান বাঢ়ি গল সোৱা দেখিছানে so more credit is reaching the economy fosters growth and opportunity so এটো তোমালোকে লিখিব পাৰা আনসাৰ ৰাইটিং যে credit flow to the has been increased significantly okay এটো credit flow next এতিয়া আমাৰ আহিলো আমাৰ বাজেটৰ যিবিলাক যি মেইন কি provisions to key priorities of the Assam budget এটা চাবা আমাৰ যখন বাজেট হয় হে বাজেটৰ এইগিটা আমাৰ কি priorities মেইন আমাৰ মটটো যদি মিলাম সংকল্প টু সমৃদ্ধি ঠিক আছে ফার্স্ট টু আমাৰ আছে ইৰিগেশন এগ্ৰিকালচাৰ এণ্ড এলাইড সেক্টৰ কি priorities তো আমাৰ ইৰিগেশন যেটো কভাৰেজ agricultural productivity agri allied sectors can enhance কৰাৰ irrigation agriculture and allied sector to আমাৰ first priority second to infrastructure and connectivity যত আমাৰ দেখি আছো আমি যে ব্ৰিজ বনাইছে world class roads বনাইছে railways airports urban infrastructure এই গোটেইখিনি বস্তু আমাৰ infrastructure and connectivity আহিব ঠিক আছে আমি যে 3 নম্বৰটো চাও human development and women centric antodia welfare ইয়াত আমাৰ কি আহিব strengthening education, healthcare, youth empowerment, efficient delivery of welfare benefits of critical segments in health and education. Human development উপর আমার focus. 4 নম্বর আমি চাও energy security and green growth. No? So আমার transmission, generation, renewable energy and energy storage to enhance করিব কারণে এটা focus লৈছে. 5th to employment, entrepreneurship and investment. And 6th to land heritage and culture identity so here sota to amar sankalp to samriddhir bhitor ami he main priority gita first to irrigation agriculture and allied sector second to infrastructural connectivity human development women centric and to their welfare energy security employment entrepreneurship and investment and last to land heritage and identity so ami jeti ami main motive to pohisilu je inclusivity ako moi hetu remind kori goi aso inclusivity and sustainability inclusivity and sustainability হে দুইটা ইয়াৰ লগত লিংক হৈছে না নাই হোৱা inclusivity আমাৰ কোট আহি গল inclusivity আমাৰ কোনখিনি আহিলে এটো human development and women centric and to their welfare হলনে inclusivity আমাৰ কোট আহিলে আমাৰ এটো আহিলে employment entrepreneurship and investment right sustainability আমাৰ কোট আহিলে sustainability আমাৰ কোট আহিলে energy security and growth green growth right
So government is focusing both on inclusivity and sustainability as well, which is the main objective of this year's budget. Inclusive growth and sustainable growth should go parallelly as suggested by our forest man of India, Jadhav Payeng. So Hankal and Samriddhi, irrigation, infrastructure, women development, energy security, employment, direct answer put koriba. Beleg eko kotha nai. Yata ko beleg kotha nai. Direct answer, enakwa theme bilak jodi tomalke put kori dia no, it will give you an age of around 1.5 to 2 marks. Etu bhul keteo nokoriba. Hodai main answer writing korte he particular priorities a words kini sankalp to samriddhi, inclusivity and sustainability. He particular word bilak keywords kini focus koriba. Right? Next. Budget inclusivity. So, এটা খুব ইম্পর্টেন্ট হয় আমার এবার বাজেটৰ কিছুমান inclusive budget আকৌ আমি আহিলো so inclusive budget মানে inclusive budget ইয়াত particularly gender budget to আনিছে first gender budget to কিয় আনিছে to reduce gender inequality, to promote women empowerment, feminization strength, right? So hetu karone gender budget anise, combat of child marriage, early tomar sustainable health for the women, to hekini gender budgeting under ahibo. Green budget, climate and sustainability akoi word to ahile. Green budget focused on renewable sectors, renewable growth, green growth of the economy. Divyang budget, inclusion eto and accessibility for the PWD categories, right? Then side budget in terms of education and development. So here our vision for inclusive Assam. That means inclusivity, right? But here to our budget or inclusive gender, child, divyang and green budget. So here the fourth major theme. Next, it আমি একটা sum. কিন্তু sorry. So আমি যদি gender budget চাও, gender budgeting of 7.76% of the total budget. Total budget or 7% share yet loise. Green budget or develop facts, direct means of facts for our main answer writing out. Green budget of 5.51% is, child budget of 12.25% is, or divyang budget of even 0.6 of the total state budget. Right? But a particular share gita facts gita kiman to contribute korise budget or kiman kini hoy ekini monot rakhiba. Done? এতিয়া sectoral analysis কোট আমাৰ খৰচটো কৰিছে গভৰ্ণমেণ্টে sectoral analysis টো কোট লৈছে এটো আমি চাম এটো সোৱা sectoral analysis যদি আমি চাও সবতকে হাইয়েস্ট কোট কৰিছে সবতকে হাইয়েস্ট growth sector education sports and art and culture first of all সবতকে বেছি গোটেইটা মিলি আছে এটো কাৰণে একচুয়ালি এক্সপেন্সেস টো একেলগে দেখাইছে হেলথ এন্ড ফ্যামিলি কেয়ার কিমান দেখাইছে সোশিয়াল মানে এই পার্টিকুলার স্লাইড টো চাবা এখানে আনসার ধৰাবা আনসার ৰেটিংত ঠিক আছে ট্ৰান্সপোৰ্টত কিমান কৰিছে এনাৰ্জি ইন্ডাষ্ট্ৰি এন্ড মিনাৰেলছত কিমান কৰিছে ইৰিগেশন ফ্লাড কন্ট্ৰোল সোশিয়াল ওয়েলফেয়ার নিউট্ৰিশন হেলথ এন্ড ফ্যামিলি ওয়েলফেয়ার গতিকে সেক্টরাল এনালাইসিস অফ দা এক্সপেন্ডিচাৰ ৰাইট নেক্সট এতিয়া সো হেখিনি আমাৰ হৈছে ফ্ল্যাগশিপ স্কিমস অষ্টদশ মুকুটৰ উন্নয়নী মেলা ইয়াত আমি দুইটা বস্তুটা আমি পঢ়িব পাৰো মেইনছত আমি লিখিবই লাগিব প্ৰিটো আমি চাব লাগিব প্ৰিট মানে কি দিয়ে ন যে অষ্টদশ মুকুটৰ উন্নয়নী মেলাত কোনকিটা স্কিম ইনক্লুড কৰা হৈছে হেখিনি আমাৰ খুব এক্সামত আহি থকা হয় গতিকে হে পার্টিকুলার স্কিম খিনি সো যদি তোমালকে এই স্কিম খিনি চাই দিয়া
তেতিয়া বেলেগ স্কিমছ এণ্ড পলিচিছ আৰু এক্সট্ৰাকে নাচালেও হ'ব, কাৰণ ইয়াতে গোটেইখিনি মেইন মেজৰ স্কিমছ এণ্ড পলিচিছখিনি ইয়াতে সোমাই আছে। খালি প্ৰত্যেকটো আমি ইনডেপথ গৈ চাব লাগিব, ফুললি আমি ইনডেপথ গৈ পেলাই সেই গোটেইখিনি চাব লাগিব। গম পালানে? এই 18টা। চ' 18টা আমাৰ স্কিম, আমাৰ এইটো ফ্লেগশ্বিপ স্কিমছ আমাৰ ইনক্লুড কৰিছে গভৰ্ণমেণ্টে। চ' আমি ইয়াৰ এটা এটাকে আমি এটা চাই যাম। এতিয়া এইটো চোৱা, এটা হৈছে নিযুক্তিৰ নতুন দিগন্ত, য'ত 2 লাখ জবছ ইন দ্য নেক্সট 5 yearsত 2 লাখ জব দিম বুলি গভৰ্ণমেণ্টে প্ৰমিছ কৰিছে। এ ডেডিকেটেড টাস্ক ফ'ৰ্চ আণ্ডাৰ দ্য চেয়াৰমেনছ অফ চিফ ছেক্ৰেটাৰী। চ' এটা টাস্ক ফ'ৰ্চ ক্ৰিয়েট কৰিব মনিটৰ কৰিবৰ কাৰণে অফ দ্য টু প্ৰিপেয়াৰ, এইটো চিফ ছেক্ৰেটাৰী হয়, টু প্ৰিপেয়াৰ এ কম্প্ৰিহেনচিভ ৰোড মেপ। ফাইন। নেক্সট, সৰ্বাংগীন আৰু কল্যাণমুখী সেৱাৰ ভাগীৰথী যাত্ৰা ইনক্লুড। এই পাৰ্টিকুলাৰ যিবিলাক কিৱৰ্ড, সেই কিৱৰ্ডছখিনি আনচাৰত কৰাব লাগে। কল্যাণমুখী, সৰ্বাংগীন সেৱাৰ ভাগীৰথী যাত্ৰা, ইনক্লুচিভ ৱেলফেয়াৰ ডেলিভাৰী, ইনক্লুচিভ ৱেলফেয়াৰ ডেলিভাৰী। চ' all beneficiary oriented schemes to be delivered through a single digital infrastructure for DBT schemes, welfare delivery karone. Any male practicing polygamy to be, jodi amar polygamy loy tetia hole ineligible hobo. Proposal to amend the Assam services and rules for dismissal of persons practicing polygamy from service. That means jodi amar polygamy to amar hoday government against kori ahise, to tetia eta strict action lobo. Yeah, any person convicted of an offense under any criminal law shall not be eligible to avail benefits under the notified government welfare schemes. Fine. So Orunodoi scheme, Shahid Kushal Kaur Sarbanj Bridha Pension Ashoni, Widow Pension Scheme through Orunodoi plus Jiban Prerna Initiative. So everything, a good particular scheme already it will be there. So in addition to that, a particular কিছুমান strict regulation government ইয়াত আনিছে just because to ensure inclusive welfare delivery. ঠিক আছে? So সৰ্বাংগীন আৰু কল্যাণমুখী সেৱাৰ ভাগীৰথী যাত্ৰা inclusive delivery. Okay, distribution of scooters. So a particular award to discontinue korise to ami janisu ebar Dr. Banikanta jetu Kakati Merit Award, etu like খুব important hoy prelims perspective to. Mukhyamantri Krishi Sah Sujoli Yojana hekini state support over MSP jetu MSP upor eta dangor debate choli ase amar. So we top subsidy per quintal of procurement of paddy and maize under inputs. So MSP upor state support korim boli koise. Subsidize masoor dal and sugar to NFSC. So here particular ration card holders are taken include koribo masoor dal and sugar. Supporting dairy farmers through taking support koribo 5 per little gap support scheme. Over 3.75 students belonging to amar jekini vulnerable sections. A particular sections kini are expected to benefit through scholarship and support programs. So here we have inclusive welfare delivery. Here we have keyword inclusive welfare delivery. Okay, next. Again, social support to a particular scheme to under HIV/AIDS affected families kini financial assistance authority government support. Sabal Antagathani Sabal Akhom. যেটো আমাৰ অসম মালা ফাৰ্স্ট। সো এটা আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ইনফ্ৰা গ্ৰোথৰ কাৰণে কথা কৈছে। ইনফ্ৰা গ্ৰোথ অসম মালা টু ক্ৰিয়েট another 800 কিলোমিটাৰ অফ ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ, হাই কোৱালিটি ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ কথা আহিলে ইয়াত ইনভেষ্টমেন্ট অফ over rupees 55,000 crore for different infrastructure projects আমাৰ যেটো গুৱাহাটী ৰিং ৰোড টু ইনক্লুড কৰিছে, Greenfield Silsar high speed corridor to include korise, Kaziranga elevated corridor to include korise, and Kohu Numaligarh Brahmaputra tunnel, jeto to first underwater tunnel hobo. No, Kohpur aru jeto amar Numaligarh Brahmaputra tunnel hoy, etu Kaziranga elevated corridor to Greenfield Silsar high speed corridor Guwahati ring road. 3 critical connectivity projects of our government amar kaam kori ase. এটা হৈছে আমাৰ 4 লেনিং যেটো বাইহাটা চাৰিয়ালি আৰু মিছন চাৰিয়ালি তেজপুৰৰ যেটো কানেক্টিভিটি 4 লেন হেতু ওপৰত গভৰ্ণমেন্টে কাম কৰি আছে। এলিভেটেড কৰিডৰ ফ্ৰম গুৱাহাটী এয়াৰপোৰ্ট টু জালুকবাৰী, দেন এ নিউ ব্ৰিজ এক্ৰছ ব্ৰহ্মপুত্ৰ কানেক্টিং মৰিগাঁও আৰু দৰঙৰ ওপৰত এখন ব্ৰিজ। নেক্সট বৰাপানী গুৱাহাটী এণ্ড গুৱাহাটী শিলিগুৰি এক্সেছ কন্ট্ৰোলড কৰিডৰছ। তো সেইখিনি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কিছুমান প্ৰজেক্টছ যত আমাৰ সবল আন্তঃগাঁথনি সবল অসমৰ ওপৰত গভৰ্ণমেন্টে কাম কৰি আছে। Right? Next, যিখিনি আমাৰ মেজৰ ব্ৰিজ যিবিলাক প্ৰজেক্টছ
যেনেকৈ আমাৰ পলাশবাৰী শুৱালকুছি ব্ৰিজ, ধুবুৰী ফুলবাৰী, মাজুলী যোৰহাট, এখন লিখা নহলে যোৰহাট মাজুলীৰ যিটো ব্ৰিজ বাই 2027 হৈ যাব। গ্ৰীণফিল্ড এয়াৰপোৰ্ট দলো শিলচৰত এটা, আৰু যিটো ৰূপসী এয়াৰপোৰ্ট তাৰ ফেজড এক্সপানশ্যন গভৰ্ণমেণ্টে কৰি আছে। গতিকে এইখিনি কিছুমান আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ কানেক্টিভিটি। ঠিক আছে, নেক্সট। সো এইটো আমাৰ হাৰ্নেছিং গ্ৰীণ এনাৰ্জি ফৰ এ সাষ্টেইনেবল ফিউচাৰ, আকৌ আমাৰ সাষ্টেইনেবল গ্ৰোথ, শক্তি আত্মনিৰ্ভৰতা, সেউজ বিকাশৰ যাত্ৰা। সো আমাৰ যিটো আমাৰ ৰিনিউৱেবল সেক্টৰটোৰ ওপৰত আমাৰ গভৰ্ণমেণ্টে খুব এটা বেছি ফোকাস কৰিছে, নট অনলি ইন আসাম বাট ইণ্ডিয়া এজ এ হোল। সো আমাৰ যিটো আমাৰ যদি আমি ফ্ৰম ইণ্ডিয়ান পাৰ্সপেক্টিভ কওঁ, যিটো আমাৰ কনসাৰ্ভেটিভ ষ্ট্ৰেটেজি বা যিটো আমাৰ নতুনকৈ আপডেটন যিটো কৰিলে নেশ্যনেল আমাৰ এনডিচি ওপৰত আমাৰ যিটো নতুনকৈ আপডেটন কৰিলে 500 গিগাৱাট অফ ৰিনিউৱেবল এনাৰ্জি is targeted by 2030. একেধৰণে আমাৰ অসমৰ যদি আমি ৰিনিউৱেবল এনাৰ্জি টাৰ্গেটটো লওঁ, ইট ইজ সামথিং এৰাউণ্ড 11.7 গিগাৱাট টোটেল। So around 11.7 gigawatt renewable energy by 2030 government মানে 2027 I think 2027 নে 2030 চাই লবা, সেই 11.7 gigawatt টো গভৰ্ণমেণ্টে আমাৰ টাৰ্গেট কৰিছে। তো তাৰ কাৰণে সোলাৰ পাৰ্ক ইনষ্টলেশ্যন কৰিছে, যেটো আমাৰ PM সূৰ্য মুফ্ত বিল যোজনা, যেটো আমাৰ সোলাৰ ইনষ্টলেশ্যন হাউস হোল্ডত ইনক্লুড কৰিছে। দেন আমাৰ ইনফেক্ট উইণ্ড পাৱাৰৰ ওপৰতো, উইণ্ড এনাৰ্জিৰ ওপৰতো এটা কম এমাউণ্টত তেওঁলোকে ফোকাস কৰিছে। গতিকে হেতু কাৰণে আমাৰ যেটো হাৰ্নেসিং অফ গ্ৰীণ এনাৰ্জি হুইচ ইজ শক্তি আত্মনিৰ্ভৰতা সেউজ বিকাশৰ যাত্ৰাৰ থ্ৰুদি এৰাউণ্ড 77.353 crore হাইড্ৰো সোলাৰ থাৰ্মেল এণ্ড এনাৰ্জি ষ্টৰেজ প্ৰজেক্টছ। সো সেইখিনি ইনভেষ্ট কৰিছে, সেইকেইটা আমি চাব পাৰো যে লিষ্ট অফ পাৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ, সেইকেইটা তোমালোকে চাই ল'বা। গতিকে আমাৰ হাৰ্নেসিং অফ গ্ৰীণ এনাৰ্জি ফৰ এ সাষ্টেইনেবল ফিউচাৰ। ঠিক আছে, নেক্সট এইটো আমাৰ আহিলে 4 নম্বৰত। So Assam Nagar Unnayan Abhiyan, যেটো আমাৰ এৰট্ৰপলিছ গুৱাহাটী যেটো আমাৰ ডেভেলপমেন্ট কৰিছে, লোকপ্ৰিয় যেটো গোপীনাথ বৰদলৈ যেটো এয়াৰপোৰ্ট তাৰ এৰাউণ্ডত এটা এৰট্ৰপলিছ যেটো আমাৰ মেজৰ আমি হাব বিলাকত দেখিবলৈ পোৱা যাওঁ, যেনেকৈ আমাৰ কৰ্ণাটকা হওক, মহাৰাষ্ট্ৰ হওক, তাত আমাৰ দেখা পোৱা যায় এটা ডেডিকেটেড কৰিডৰ, আৰু এটা গোটেই এৰাউণ্ড যেটো এৰিয়া হয়, এই পাৰ্টিকুলাৰ এৰিয়া বিলাকত আমাৰ গ্ৰোথ ডেভেলপমেন্ট সেক্টৰটো ফোকাস কৰে। ঠিক আছে, সো এইটো এটা গুৱাহাটী যেটো আমাৰ স্যাটেলাইট সিটি ডেভেলপমেন্ট অথৰিটি থ্ৰুদি হেতু ইমপ্লিমেন্ট কৰা হৈছে, এণ্ড দেয়াৰ উইল বি 100% গভৰ্ণমেণ্ট ওন প্ৰজেক্ট। ইট উইল বি 100%, that means central sector scheme. So it will be included under the 100% government project. Okay, so sum of 2,100 crore has been proposed to be allocated for land acquisition of the satellite city project. গতিকে এইটো আছে আমাৰ আৰবান ডেভেলপমেন্টৰ থ্ৰুদি আহিব পাৰে। এতিয়া এটা বস্তু তোমালোকে চাবা, মই মাজতে কৈ থৈছো, যেতিয়া আমি সেই পাৰ্টিকুলাৰ ফেজখিনি পঢ়ি গৈছো ন, আমি খুব ধুনীয়াকৈ আমি এছডিজিৰ লগত আৰু ৰিলেট কৰিব পাৰো যে এই পাৰ্টিকুলাৰ যিটো স্কিম আছে, সেই স্কিমটো কোনটো সাষ্টেইনেবল গোলৰ লগত এলাইন কৰা হৈছে, কোনটো এছডিজিৰ লগত এলাইন কৰা হৈছে। গতিকে আমাৰ সেই এছডিজি যিখিনি আছে সেইখিনি আমি খুব ধুনীয়াকৈ এটলিষ্ট এই গোলখিনি আমাৰ মনত থাকিব লাগে। যেনেকৈ যদি আমি নো পভাৰ্টি বুলি কওঁ, এছডিজি 1 হয়, হাংগাৰ ইৰাডিকেশ্যনটো এছডিজি 2 হয়, কোৱালিটি হেল্থটো আমাৰ যদি চাওঁ এছডিজি 3 হয়, এডুকেশ্যনটো যদি এফৰ্ডেবল এডুকেশ্যন হয় এইটো এছডিজি 4 হয়, জেন্ডাৰ ইকুৱেলিটিটো যদি আমি চাওঁ এইটো এছডিজি 5 হয়। গতিকে এনেকৈ আমি সেই পাৰ্টিকুলাৰ এছডিজি যিবিলাক গোল, সেই গোলছখিনি আমাৰ মনত ৰখাটো খুব বেছি দৰকাৰ, so that we can enrich our answers during the mains answer writing. Okay, so এইটো অসম নগৰ উন্নয়ন অভিযান এৰট্ৰপলিছ গুৱাহাটীৰ আণ্ডাৰত সেই পাৰ্টিকুলাৰ ফেজটো আহিব। জলসিঞ্চন এণ্ড কৃষিৰ সমন্বয়, yes, এইটো মানে তোমাৰ কি হৈছে, আমাৰ যিটো ইৰিগেশ্যন আমি যিটো পঢ়ি আহিছিলো যে কিছুমান আমাৰ টপ প্ৰায়ৰিটিছত আছিল আমাৰ ইৰিগেশ্যন, সেইটো কাৰণে আমি কৈ আছো যে আমাৰ যিটো এগ্ৰিকালচাৰেল সেক্টৰ আমাৰ অসমত আছিলে, এগ্ৰিকালচাৰেল সেক্টৰটো ইজ নট আপ টু দা মাৰ্ক, বাট সেই বাজেটখনে আমাৰ সেই বস্তুটো আনিছে যে সেক্টৰেল ইনক্লুচিভিটি ইজ প্ৰায়ৰিটাইজড। গম পালানে? গতিকে প্ৰত্যেকটো ফেজতে আমাৰ এগ্ৰিকালচাৰ হওক, মেনুফেকচাৰ হওক, চাৰ্ভিচৰ অলৰেডি চাৰ্ভিচ সেক্টৰ to growth rate to চলি আছে, বাট লুফলছ খিনি আছে আমাৰ এগ্ৰিকালচাৰ আৰু মেনুফেকচাৰিং সেক্টৰত। গতিকে এগ্ৰিকালচাৰ সেক্টৰ থ্ৰুদি গভৰ্ণমেণ্টে ইৰিগেশ্যনত গ্ৰীণ ফাৰ্মিঙৰ ওপৰত গভৰ্ণমেণ্টে ফোকাস কৰিছে। এইটো চোৱা, জলসিঞ্চন আৰু কৃষিৰ সমন্বয়ত যদি চাওঁ যে পাইপড ডিষ্ট্ৰিবিউশ্যন নেটৱৰ্ক ফৰ ইৰিগেশ্যন এক্সপানশ্যন প্ৰগ্ৰাম, promote organic certification for high valued export oriented crops, আৰু strengthen support to tea growers.
গতিকে আমাৰ ইয়াত মেইনলি আমাৰ যিবিলাক মাইক্ৰ ইৰিগেশ্যনৰ যিটো কনসেপ্ট সেইটো গভৰ্ণমেণ্টে আনিবলৈ লৈছে ড্ৰিপ ইৰিগেশ্যন হওক বা মাইক্ৰ ইৰিগেশ্যন হওক ৰাইট তো সেই পাৰ্টিকুলাৰ ইৰিগেশ্যনৰ যিটো পাইপ ডিষ্ট্ৰিবিউশ্যন হওক সেইখিনি থ্ৰুৱেদি আমাৰ ইৰিগেশ্যনৰ সেক্টৰটো গ্ৰোথ কৰাত ফ'কাছ কৰিছে which will further help in the agricultural sector সো আমাৰ মই যেটো কৈছিলো যে আমাৰ যেটো বাজেটৰ আমাৰ যেটো মেইন অবজেক্টিভ আছিল এটো হৈছে ইনক্লুসিভিটি এন্ড সাস্টেইনেবিলিটি সো ইনক্লুসিভিটি যেতিয়া হয় তেতিয়া আমাৰ ইনক্লুসিভিটি ইন দ্য সেন্স ফ্ৰম দ্য পইণ্ট অফ এডুকেশ্যন ফ্ৰম পইণ্ট অফ হেলথ কেয়াৰ from the point of poverty eradication, from the point of affordable, accessible, available. So, a good bostu khini amar inclusivity upor amar focus kora hoy. To yar amar ki dise jodo arogyo okhom to amar jeto health care. Amar normally ki hoy no ami jodi education or health upor ami determine koro amar education or contribution towards the GDP is much higher than health. So amar health or ki hoy ase amar main issues khini hoy ase primary sector. So primary sector amar jibilak tertiary ba secondary health care actually accessibility for certain sections of population is available. So kisuman sections of jibilak amar rich population people hoy teoloke afford koriba pare aru secondary tertiary jibilak tomar upgrade infrastructure in terms of health to main city bilakot have availability to thake kintu main issue to hoyse amar primary health care jeta ekhon gaole jaba tomaloke gaot tomaloke dekhiba je এটা রিমোট এরিয়াৰ মানুহে এখন হস্পিটেল পাব কাৰণে তেওঁলোকৰ বহুত টাইম লাগে বহুত সময় লাগে আৰু পালেগেও তেওঁলোকৰ তাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বেড বা ডক্টৰ এভেইলেবিলিটিটো কম হৈ যায় গতিকে আমাৰ গোটেই ইণ্ডিয়াত বা আমাৰ অসমত যদি আমি কওঁ আমাৰ হেলথ কেয়াৰৰ মেইন ইস্যুটো হৈ আছে প্ৰাইমেৰী হেলথ কেয়াৰত মই কোৱা নাই কি সেকেন্ডাৰী টাৰ্চাৰীটো নাই আছে কিন্তু ৰিলেটিভলি প্ৰাইমেৰী হেলথ কেয়াৰত আমাৰ সবতকে মেজৰ ইস্যুটো হৈ আছে গতিকে আমাৰ অসমে আসাম গভৰ্ণমেণ্টে কি কৰিলে আৰু এটো আমাৰ হেলথ কেয়াৰটো কোট আছে কোৱালিটি হেলথ কেয়াৰটো আমাৰ আছিল SDG 3 I think yeah SDG 3 to sustainable development goals or 3 point align kori pla arogyo okhom sosso okhom building a healthier tomorrow so yet ki koribo je every sub center will be strengthened with at least one MBBS doctor hetu ki hokarne kan doctor patient ratio jito amar world health organization recommend korise much lower than that ha to hetu karone ki korise teloke at least one MBBS doctor anibo to required number of supported by the required number of Anganwadis so this will be the first initiative in the entire country to first initiative hoy strengthen the health care in tea garden areas moi jeto koisu amar primary jibilak health care to hebilak opor focus korise so the creation of around 33200 posts apart from the doctors so baki jibilak nurses ba pharmacists laboratory technicians opor to create koribo karone government focus korise Assam already has 14 medical colleges as of now কিন্তু কি কৰিছে এটা ফাৰ্দাৰ এক্সপান্ড কৰি তেওঁলোকে টাৰ্গেট কৰিছে টু 28 সো হেতু হোৱাৰ লগে লগে কি হ'ব আমাৰ যিবিলাক তোমাৰ মেডিকেল কলেজ বাঢ়ি যোৱাৰ লগে লগে আমাৰ ডক্টৰ ৰেট নাম্বাৰস বাঢ়ি যাব তো ডক্টৰ নাম্বাৰসটো বাঢ়ি যোৱাৰ লগে লগে আমাৰ যিবিলাক ডক্টৰ পেশেন্ট ৰেশিঅ যিটো ৰেশিঅ সেই ৰেশিঅটো এটা ষ্টেবল হৈ যাব ঠিক আছে সো এটো আমাৰ হেলথ কেয়াৰ নেক্সট আমাৰ নেক্সট স্কিমটো যেটো আমাৰ অষ্টদশ উন্নয়নী মেলাত আছে এটো হৈছে বিকশিত আসামৰ সংস্কৃত এডুকেশ্যন ফৰ বিকশিত আসাম এটো মই যেটো কৈছিলো যে এডুকেশ্যনটো অলৰেডি আমাৰ এটা খুব ভাল ফেজত গৈ আছে তেওঁলোকৰ জিডিপি কন্ট্ৰিবিউশন বেছি কিন্তু এটা ইস্যু হৈ আছে যদি আমি এজ এ হোল চাওঁ 90% of the institutions are private in Assam so our private educational institutions are numbers to around 90% so hetu karone eta ki korise government এটাৰ উপৰি কি কৰিছে যে one district one university one medical এখন ডিস্ট্ৰিক্টত ইউনিভাৰ্সিটি এখন থাকিব এখন মেডিকেল কলেজ আৰু এখন ইঞ্জিনিয়াৰিং কলেজ থাকিব একে ধৰণে টু মডাৰ্ন ইন্টিগ্ৰেটেড একাডেমিক কমপ্লেক্সেছৰ ওপৰত কাম কৰিবলৈ বিচাৰিছে যত which will be in the mode of PPP so তাত কি থাকিব ইন্টিগ্ৰেটেড একাডেমিক ইউনিভাৰ্সিটি থাকিব মেডিকেল কলেজ থাকিব ইঞ্জিনিয়াৰিং কলেজ এণ্ড ITI in the same campus ঠিক আছে Sustainable infrastructural funding to universities so jibilak autonomous status ase to teolokor ki koribo 27 colleges in Assam 2 crore ke in 2 equal installments of government he particular college bilakole provide koribo okay next so advantage Assam ami koi asu je advantage Assam opor kiman summit hoi ase foreign dignitaries bilak ahise teolokor logot bahut khini negotiation hoise bahut khini treaty sign hoise to হেতু কাৰণে এতিয়া কি কৰিছে যেটা এডভান্টেজ আসামৰ কাৰণে আমাৰ ফৰেন ইনভেষ্টমেন্ট আমি যেটা ফাৰ্স্ট পঢ়ি আহিছিল যে ফৰেন ইনভেষ্টমেন্ট has been significantly increasing in the last 4-5 years ঠিক আছে তো হেতু কাৰণে কি কৰিছে বিনিয়োগৰ কেন্দ্ৰবিন্দু অসম এডভান্টেজ আসাম তো ইন্ডাষ্ট্ৰিয়েল পাৰ্কস ক্ৰিয়েট কৰিব ইন এভৰি ডিস্ট্ৰিক্ট যেটা
ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক ক্ৰিয়েট কৰিব তেতিয়াহ'লে তোমালোকৰ কি হ'ব তাত এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব এমপ্লয়মেণ্ট জেনেৰেশ্যন হোৱাৰ লগে লগে আমাৰ যেটো গভৰ্ণমেণ্টৰ আৰু এটা স্কিমত আছিলে যে 2 lakhs jobs in the next 5 years তো হেতু এটা ইম্পৰ্টেন্ট তোমাৰ এটা মডেল হ'ব যৰ থ্ৰুদি গভৰ্ণমেণ্টে এমপ্লয়মেণ্ট জেনাৰেট কৰিব পাৰে so developing land banks and strengthening the infrastructure and incentive policy ecosystem required to attract the next wave of investments across Assam so that is an advantage Assamor ওপৰত আমাৰ যিবিলাক সামিট হৈছে সেই সামিট খিনি আমি অলপ চাব লাগিব ইয়াত next land rights for all যেটো আমাৰ land rights for all কথা আমি যেটো কৈছো যে land reforms so land reforms is an important topic in GS3 right GS3 এটা important topic হয় আমাৰ land reforms তো land reforms ৰ কাৰণে কি হয় আমাৰ main land reforms to landless আগতে আমাৰ কি আছিল land reforms ৰ যেটা আমাৰ initial আমাৰ motive to আছিল land to the landless farmers কিন্তু আজিকালি কি হৈছে proper monitoring whether the proper land is being allocated to the citizens of Assam like citizens of the country আৰু বা তোমালোকৰ যদি proper আমি চাও যে land assessment to proper land use হৈছে না নাই হোৱা fellow land বিলাক কমি আছে নেকি সো এতিয়া আমাৰ land reforms ৰ ডাইমেনশন টো ক্ৰমান্বয়ে গ্ৰেজুৱেলি বাঢ়ি গৈ আছে ঠিক আছে সো এবাৰ যেটো আমাৰ মিশন বসুন্ধৰা আমাৰ অসমৰ কাৰণে যদি কম মিশন বসুন্ধৰা which will be launched on 25th December 2026 তো আমাৰ এতিয়ালৈকে তিনটা ফেজ আহিলে বসুন্ধৰা 1 Vasundhara 2, Vasundhara 3 আৰু Vasundhara 4 গতিকে আমি যেটা পঢ়িম পঢ়ুতে আমি কি কৰিব লাগিব ইয়াৰ ডিফাৰেন্সটো আমি জানিব লাগিব 1 ত কি আছিল 2 ত কি আছিল 3 ত কি আছিল 4 ত কি আছিল বা বৰ্তমানত আৰু কি বস্তু এড কৰিব পৰা যায় তো আমি হেখিনি আমি আনসাৰত আমি লিখিব পৰা যাব বা আমি হেখিনি জনাটো দৰকাৰ তো এবাৰ কি হ'ব যেটো মিশন বসুন্ধৰা the special focus will be on the digital survey of share areas আমাৰ digital survey হ'ব land rights to those particular communities Moran Motok Ahom Sutia Coast Rajbongkian other indigenous যিবিলাক communities থাকে তো হেখিনি ওপৰত স্পেশালি এমফাসাইজ কৰা হ'ব যদি যিবিলাক families for at least 3 generations আমাৰ ইয়াত আছে তেওঁলোকৰ কাৰণে হে particular reform to ensure that land allotments are made only to the persons whose families have been living in Assam for at least 3টা generation থকা family লৈ হে particular land reforms to কৰা হ'ব আৰু ইয়াৰ যেটো এক্সেলাৰেট মিশন বসুন্ধৰা তিনটা ফেজত কৰিব এটা হৈছে প্ৰজেক্ট জৰিপ প্ৰজেক্ট মাটি আৰু প্ৰজেক্ট অসম ওকে তো এটো আমাৰ বসুন্ধৰা 4.0 বসুন্ধৰা 4.0 ৰ আগৰ আমাৰ বসুন্ধৰা 3.0 কি আছিল হে ডিফাৰেন্সেস খিনি তোমালকে যেতিয়া পঢ়ি যাবা ন তেতিয়া এই ইয়াৰ ডিফাৰেন্সেস খিনি চাই যাবা নট অনলি ফ্ৰম মিশন বসুন্ধৰা যিকোনো যদি আমি স্কিম চাও যেনেকৈ অৰুণোদয় তো অৰুণোদয় যেতিয়া আমি পঢ়ো তেলকে তিনটা অৰুণোদয় 1 2 3 আহিলে তো 3 ত কি আছে 2 ত কি নাছিলে বা 1 ত কি নাছিলে যেটো কাৰণে আমাৰ ট্ৰানজিশন হৈছে গতিকে তাৰ ডিফাৰেন্সেস খিনি আমি জনাটো খুবই দৰকাৰী ওকে নেক্সট আত্মনিৰ্ভৰ অসম আমাৰ যেটো আত্মনিৰ্ভৰতাৰ ওপৰত গুটে চলি আছে যেটো আমি সেলফ সাফিশিয়েন্ট আসাম বুলি ক'ব পাৰো সো ইয়াত কি কৰিব 50000 ইউথক এসিস্টেন্স কৰিব প্ৰভাইড এসিস্টেন্স আন্ডাৰ দ্য থাৰ্ড এডিশন অফ CMMA young entrepreneurs খিনিক next 5 years at empower কৰিব আৰু গভৰ্ণমেণ্ট proposes to allocate at least 500 crore towards CMMA this year তো তেওঁলোকৰ কাৰণে ট্ৰেইনিং মানে at least self sufficient কাৰণে নিজে ট্ৰেইন কৰিব ট্ৰেইন কৰি পেলাই তেওঁলোকক এমপ্লয়মেন্ট জেনাৰেট কৰিব ওকে নেক্সট টু সৰি সমৃদ্ধ উদ্যমী অসম এন্টাৰপ্ৰেনাৰশিপ এণ্ড ক্ৰেডিট গ্যাৰান্টিড ফান্ড ইয়াত মানে কি কৰিবলে যিবিলাক লোন কাৰণ সব যিবিলাক তোমাৰ স্মল বিজনেছ হোল্ডাৰ্স তো তেওঁলোকে যেতিয়া লোনটো লয় বেংকৰ পৰা যেটা দিব সময় হয় ন তেওঁলোকৰ কোনো কোলেটাৰেল সাইন নাথাকে তো কোলেটাৰেল সাইন নথকাৰ কাৰণে কি হয় তেওঁলোকে যেটো ৰিফৰ্ম বা তেওঁলোকে যেটো ডেট লয় হে ডেটটো তেওঁলোকে ৰিপে কৰিব নোৱাৰে তেতিয়া গভৰ্ণমেণ্টে কি কৰে বেংকত যদি তেওঁলোকে ৰিপে নকৰে তেতিয়া হলে তো তোমালোকৰ বেংক ক্ৰাইসিস হৈ যাব আৰু ফাৰ্দাৰ তেওঁলোকক লোন প্ৰভাইড নকৰিব ৰাইট তেতিয়া গভৰ্ণমেণ্টে কি কৰে হে তাৰ যিখিনি ইনসেন্টিভস বা তাৰ যিখিনি ডেট থাকে হে ডেট অব্লিগেশন বিলাক গভৰ্ণমেণ্টে প্ৰভাইড কৰি দিয়ে টু সেভ দোজ স্মল business entrepreneurs so hetu karone yat eto entrepreneurship and credit guaranteed fund for individual loans up to 10 lakhs or karone self help groups micro and small enterprises or women enterprises or karone efale self help group members or karone eto amar tourism amar jitu tourism opor government e kaam kori ase no to tourism opor government e ki korise je অতিথ্য সঞ্চয় নিৰ্মাণ আৰু প্ৰাইট কালচাৰ সৰি ইয়াৰ যেটো আমাৰ কালচাৰ হে কালচাৰটো প্ৰমোট কৰিবলৈ বিচাৰিছে গভৰ্ণমেণ্টে সো কালচাৰেল প্ৰমোশনৰ কাৰণে এতিয়া আমাৰ ৰিসেন্টলি কি কৰিছিলে যেনেকৈ আমাৰ বিহু বিনন্দিয়া বা জুমুৰ
তো সেইবিলাক তোমালোকৰ এটা গ্লোবেল প্লেটফৰ্মত তেওঁলোকে ৰিকগনাইজ কৰিছিলে টু প্ৰিজাৰ্ভ আৱাৰ কালচাৰ তো হুইচ ৱাজ এছাইনড ইন Clause 6 of Assam Accord. তো আমি হেতু ক'ব পাৰো যে আমাৰ আসাম একৰ্ডতো তাৰ কালচাৰেল প্ৰিজাৰ্ভেশ্যনৰ ওপৰত বহুতখিনি এমফেচাইজ কৰা কথা লিখা আছে তো হেতু কাৰণে গভৰ্ণমেণ্টে কি কৰিছিলে সংৰক্ষণে ভৱিষ্যত নিৰ্মাণ আমাৰ প্ৰাইড কালচাৰ এণ্ড হেৰিটেজৰ ওপৰত গ্ৰেণ্ড বিহু সেলিব্ৰেশ্যন ইন নিউ দিল্লী এভৰি ইয়াৰ তো হেতু ওপৰত ফ'কাছ কৰিব কমাৰ্চিয়েল ফিচাৰ ফিল্ম অন লাচিত বৰফুকন এণ্ড শ্বহীদ কুশল কোঁৱৰ তো সেই দুজন মানুহৰ ওপৰত তেওঁলোকে কমাৰ্চিয়েল ফিল্ম বনাব So UNESCO recognition dibo Vaishnavet culture of Majuli, Bihu and Ahom capital of Rangpur upor UNESCO recognition dibo boli government budget ta provision to anise. So amar Vaishnavet culture of Majuli, Bihu and Assam capital of Rangpur. ঠিক আছে গভৰ্ণমেণ্ট উইল এক্সপেডিট দ্য কমপ্লিশ্যন অফ ৰংঘৰ আৰু কাৰেংঘৰৰ যেটো ডেভেলপমেণ্টেল প্ৰজেক্ট সেই দুটাৰ ওপৰত কনজাৰভেশ্যনৰ প্ৰজেক্টৰ ওপৰত গভৰ্ণমেণ্টে কাম কৰি আছে কম্প্ৰিহেনসিভ ডেভেলপমেণ্ট যেটো আমাৰ মধুপুৰ যেটো সত্ৰ কনজাৰভেশ্যনৰ যিখন মধুপুৰ সত্ৰ কলকাতাত আছে তো সেই ৱেষ্ট বেংগলত আছে তো তেওঁলোকৰ এই মধুপুৰ সত্ৰ কনজাৰভেশ্যনৰ ওপৰত গভৰ্ণমেণ্টে এটা কম্প্ৰিহেনসিভ ডেভেলপমেণ্ট প্ৰজেক্ট এলোকেট কৰিছে to organize the grand closing ceremony of the birth birth ceremony hoye ase Bharat Ratna Dr. Bhupen Hazarikar to eta telokor grand closing ceremony will be celebrated in New Delhi ঠিক আছে তো হেতু হৈছে আমাৰ our pride culture and heritage Saha যেটো সাহ জনজাতিৰ যিবিলাক ট্ৰাইবছ আমাৰ এতিয়া 200+ ইয়াৰ্স হৈ গল টি ট্ৰাইবছ বিলাকৰ ৰাইট তো এতিয়া কি কৰিব আমাৰ যিবিলাক টি ট্ৰাইবছ বা আদিবাসী যিবিলাক কমিউনিটিজ তো তেওঁলোকৰ কাৰণে অলৰেডি গভৰ্ণমেণ্টে ৰিজাৰ্ভেশ্যন তো আনিছে অলৰেডি তেওঁলোকে তাৰপিছত এছটি যেটো 6 কমিউনিটিছৰ যেটো এছটি ষ্টেটাছ তো তাতো টি ট্ৰাইবছৰ কমিউনিটিজ খিনিৰ ওপৰত ফোকাস কৰিছে তাৰ উপৰি তেওঁলোকে কি কৰিছে যে আসামৰ 3.5 লাখ টি গাৰ্ডেন্স ফ্যামিলিক সিকিউৰ কৰিব ল্যান্ড অকল ল্যান্ড ৰাইটস তো মানে এতিয়া আমাৰ বাকি কমিউনিটিজৰ মাজতে ইনক্লুড হৈ নাথাকে তো ইট উইল গো বিয়ন্ড দ্যাট এন্ড আদিবাসী কমিউনিটিজ উইল অলসো বি ইনক্লুডেড তো তাৰ কাৰণে কি কৰিছে প্ৰপ'জেছ দ্য এন্টায়াৰ প্ৰসেস আৰু যিবিলাক এগ্ৰিকালচাৰেল যেটো ইনকাম ট্যাক্স গভৰ্ণমেণ্টে আমাৰ টি ইণ্ডাষ্ট্ৰিজ বিলাকৰ পৰা পায় So agricultural income tax যেটো টি ইণ্ডাষ্ট্ৰিজ বিলাকৰ পৰা গভৰ্ণমেণ্টে পায় সেই ট্যাক্স খিনি গভৰ্ণমেণ্টে কি কৰিব যিবিলাক আমাৰ আদিবাসী কমিউনিটিজৰ ডেভেলপমেন্টৰ কাৰণে তেওঁলোকৰ তাত ইনভেষ্ট কৰি দিব তো আৰ্ন কৰিলে তেওঁলোকৰ তাতে ডেভেলপমেন্ট প্ৰজেক্টৰ কাৰণে ইনভেষ্ট কৰি দিব তো হেতু সবল সাহ জনজাতি টি গাৰ্ডেন ওয়েলফেয়াৰ Next to কৰ্মচাৰী কল্যাণী জানা সেভাৰ এটো আমাৰ ওয়েলফেয়াৰ অফ দ্য এমপ্লয়িজ তো ওয়েলফেয়াৰ অফ দ্য এমপ্লয়িজৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিছিলে প্ৰথমতে তো আমি এটো জানো যে আপোন ঘৰৰ যেটো তেওঁলোকে লোন লয় ন তো লোনত তেওঁলোকে এটো আৰু পিৰিয়ড অফ 5 ইয়াৰ্স হলে এক্সটেন্ড কৰি দিলে আৰু 50 lakhs ইন আৰবান এৰিয়াস সো আপোন ঘৰৰ যেটো স্কিম হেতু 5 ইয়াৰ্স হলে এক্সটেন্ড কৰিলে আপোন বাহনৰ যেটো স্কিম হেতু সাবভেনশন অফ ইলেক্ট্ৰিক্যাল ভেহিকলস টু 4% লৈ ৰিডিউস কৰি 5 ইয়াৰ্সৰ কাৰণে ফাৰ্দাৰ এক্সটেন্ড কৰি দিলে মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা So to facilitate maximum cashless medical treatment upor তেওঁলোকে ফোকাস কৰিছে maternity leave to extend আগতে তো গভৰ্ণমেণ্ট এমপ্লয়িজৰ কাৰণে আছিল এতিয়া কি কৰিছে গভৰ্ণমেণ্ট সোসাইটিজ এণ্ড পাব্লিক সেক্টৰ ইউনিটৰ কাৰণে এটা এক্সটেন্ড কৰিলে paternity leave টা খুব ইম্পৰ্টেন্ট বস্তু আনিছে যে 2 weeks of paternity leave for the government employees that will further reduce gender inequality so male and female will be stand aligned Proposal to extend 50% of compensatory family pension benefits to the employees who died in harness within 1 year. Jotike family pension jodi ejon employee within 1 year service join korar pisot dhugai to teoloi 50% of the family pension provide kora hobo aru ei benefit to prospectively from the date of sanction opora start kora hobo. ঠিক আছে তো ইয়াৰ মানে মই যেখিনি এখিনি স্কিম খিনি মই কৈ গৈছো তোমালোকক সেই বস্তুখিনি একচুয়ালি বেছি বুজিবলৈ একো নাই এখিনি জাস্ট পঢ়িব লাগে ষ্টিল মই তোমালোকক কি বস্তু আহিছে মই এখিনি কৈ দিছো কিন্তু বাজেটৰ যেটো ফাৰ্স্ট হাফৰ যেটো ক্লাস আছিল আমাৰ হেতু বহুত ইম্পৰ্টেন্ট বাজেটখন আমি কেলে পঢ়িছো বাজেট ইকোনমিক সাৰ্ভে ডিফাৰেন্স কি বাজেটৰ আমাৰ অসমৰ প্ৰেজেন্ট স্ট্যাটাস অফ আসাম ইকোনমি কি ফিউচাৰ প্ৰসপেক্টস কি কোট ইস্যুজ আছে সেক্টৰেল কম্পাৰিজন খিনি আমি কৰিছিলো গতি হে পাৰ্টিকুলাৰ পাৰ্ট খিনি তোমালোকে নোচোৱাকে কিন্তু হেকিন নাচাবা কাৰণ হেকিনি যদি নপঢ়া তেতিয়া হলে বাজেটখন পঢ়ি একো লাভ নহব নেক্সট পৰ্যটনৰ এটো মই টুৰিজম যেটো প্ৰমোচনৰ কথা কৈছে tourism promotioner আমাৰ homestay policy then তোমালোকৰ interest subvention দিব যদি আমাৰ homestay খিনি registered centrally registered হয় technological support কৰিব community participate কৰিব তাৰপিছত 5-star hotels at Umrangso Haflong Manas যিবিলাক আমাৰ এইবিলাক tourism promotionৰ কাৰণে পৰ্যটনৰ ঐতিহ্যৰ বিকাশ tourism promotionৰ ওপৰত হেতু এটা স্কিম provide কৰিছে
নেক্সট যুৱ প্ৰজন্মৰ প্ৰগতি অসমৰ উন্নতি এম্পাৱাৰিং আৱাৰ ইউথ যেটো আমাৰ ফৰেন ল্যাঙ্গুৱেজৰ কাৰণে ইনিচিয়েটিভ লৈছে গভৰ্ণমেণ্টে ফ্লাইট স্কিম এতিয়া আগতে তোমালোকৰ আমাৰ অকল জাপানত আছিল এটা জাৰ্মানলৈ কৰিলে আৰু আদাৰ ফৰেন ল্যাঙ্গুৱেজলৈ হেতু এক্সটেন্ড কৰি দিলে হে ফৰেন ল্যাঙ্গুৱেজখিনি শিকি পালে তেওঁলোকে ইউথখিনিক এম্পাৱাৰ কৰিব থ্ৰু এমপ্লয়মেণ্ট Government will support foreign language training and overseas workforce through an assistance of 1.5 lakhs per candidate to operate telke dibo eligibility criteria telke obviously di dibo to introduce a comprehensive ebilak mane amar technical technology jikhini aspects ekhini upor government focus korise soft skills training in spoken English in all nursing colleges to improve global employability global arena to mane amar ohomor lorasoli jate employed hoy but তেওঁলোকৰ তাত কোনো ডিসক্ৰিমিনেট নহয় হেতু কাৰণে গতিকে এটো ইউথখিনি এম্পাৱাৰ থ্ৰু ফৰেন ল্যাঙ্গুৱেজ ট্ৰেইনিং নেক্সট ডিব্ৰুগড় ক্যাপিটাল ৰিজন আমি এটো অলৰেডি জানিছো 500 crore তাত নেক্সট 5 ইয়াৰ্ছৰ কাৰণে সো ৰেগুলাৰ ডেভেলপমেন্টাল প্ৰজেক্টছৰ বাহিৰেও আমাৰ ক্যাপিটাল সিটি ডিব্ৰুগড়লৈও ফোকাস কৰিছে গতিকে এইটা 18টা স্কিম আছিল গভৰ্ণমেণ্টৰ এবাৰ বাজেটত তাৰ বাহিৰে কিছুমান মেজৰ এনাউন্সমেন্টছ বাজেটখনত আমাৰ কৰা হৈছে যিখিনি আমাৰ এমপি এটো এমপি এলএডি ফান্ড হয় যেটো লোকেল এৰিয়া ডেভেলপমেন্ট ফান্ড হেতু কি কৰিব 1.5 crore পাৰ এমএলএ কৰি দিব আগতে এটো আছিল এটা 2 crore কৰি দিব একচুয়ালি 2027-28 ৰ পৰা 2 crore লে দিব আৰু 10% এনবাৰ্ক ফৰ আৰ্জেন্ট কমিউনিটি নিডছ তো যেটো আমাৰ এমপিএলএডি ফান্ড হে ফান্ডৰ যেটো মানে ফান্ডিংটো হেতু ইনক্ৰিজ কৰি দিব সো বাৰাক ভেলিয়া কি পাবো এটা ফুল ফেজড আসাম সেক্ৰেটাৰিয়েট পাবো এট এ প্ৰপোজড সেক্ৰেটাৰিয়েট এট শিলচৰ AIM Satellite Center at Sririfumi and a modern zoo in Silsar. The government will complete all pending যেটো আমাৰ জল জীবন মিছনৰ যিবিলাক পেন্ডিং কাম আছে in the next 5 years it will be completed. 24/7 unified emergency response system will integrate এটা integrate কৰিব police fire health and disaster services across Assam হেতু এটা emergency number 112 দি দিছে GMCH will house India's first state government যেটো আমাৰ এটা cancer treatment proton therapy center So proton therapy center to GMCH ত বনোৱা হ'ব আৰু হেতু ইন্ডিয়া's first state government proton তোমাৰ therapy center হ'ব শ্ৰদ্ধাঞ্জলি ইনিচিয়েটিভ আমি যেটো পাইছো যে dignified institutional support for funeral and যিবিলাক কিছুমান পাৰ্টিকুলাৰ সেকশনস অফ the society যদি বাহিৰত গৈ পেলাই তেওঁলোকৰ ডেথ হয় তেতিয়া তেওঁলোকৰ তাৰ পৰা ৰিটাৰ্ণ কৰি পেলাই যেটো funeral হে গুটে খৰচটো গভৰ্ণমেণ্টে কৰিব এটো আনিব থ্ৰু শ্ৰদ্ধাঞ্জলি ইনিচিয়েটিভৰ আন্ডাৰত Next, Kisan credit card, farmer secretary আমি already পঢ়িছোই এটো coverage expand কৰিব অলপ Assam will intensify the efforts to achieve self sufficiency in যেটো আমাৰ livestock যেটো sector হে livestock sector টো ওপৰত গভৰ্ণমেণ্টে ফোকাস কৰিছে agricultural products export কৰিব কাৰণে will be promoted through branding value addition and export oriented marketing ৰ কাৰণে ফোকাস কৰিছে mission Senezori যেটো আমাৰ global hub for golden muga silk হেতু উপৰ গভৰ্ণমেণ্টে কাম কৰিছে ঠিক আছে দেন scientific cultivation processing and exports of agarwood তো agarwood এটা খুব ভ্যালুয়েবল তোমাৰ এটা ফৰেষ্ট টিম্বাৰ হয় তো তাৰ কাৰণে গভৰ্ণমেণ্টে তাৰ হে ভ্যালুটো প্ৰভাইড কৰিব কাৰণে সো দ্যাট হে ভ্যালুটো ওয়েস্টেজ না যায় তো তাৰ কাৰণে যিখিনি মিনিমাম ইনসেন্টিভস লাগে গভৰ্ণমেণ্টে প্ৰভাইড কৰিম বুলি হে বাজেটৰি কিছুমান স্কিমছত দি দিছে যিবিলাক পাইপ নেচাৰেল গ্যাস হেবিলাক আমাৰ কি কৰিব কমাৰ্শিয়াল কৰিব আৰু এক্সপান্ড কৰিব আৰু বেছি হাউসহোল্ড চলে প্রভাইড মানে আইডেন্টিফাই কৰি পেলাই হেখিনি তালে এক্সপান্ড কৰি দিব যিবিলাক আমাৰ কম্প্ৰেসড বায়োগ্যাস যেটো প্ল্যাটফৰ্ম আমি যেটো কৈছিলো যে সাস্টেইনেবিলিটি টো ওপৰটো গভৰ্ণমেণ্টে ফোকাস কৰিছে ন ইনক্লুসিভিটি এণ্ড সাস্টেইনেবিলিটি তো কম্প্ৰেসড বায়োগ্যাস টো কাৰণে কি হয় আমাৰ যেটো এমিশনৰ অলপ কাৰ্বন এমিশন টো খুব ৰিডিউস হয় পলিউটেড কম হয় পলিউশন টো কম হয় গতিকে কম্প্ৰেসড বায়োগ্যাস টো প্ৰডিউস কৰিব এগ্ৰিকালচাৰাল এণ্ড অৰ্গানিক ওয়েষ্টৰ পৰা যেটো আমি যদি আমি পাওঁ যেটো নেশনাল বায়োফুয়েল পলিসি 2016 বায়োফুয়েল যেটো পলিসি 2016 তাত আমাৰ নাছলা জানো ফাৰ্স্ট জেনাৰেশন সেকেন্ড জেনাৰেশন থাৰ্ড জেনাৰেশন এণ্ড ফোৰ্থ জেনাৰেশন ওপৰ সো তাৰ পৰা এলাইন কৰি গভৰ্ণমেণ্টে হি পাৰ্টিকুলাৰ কম্প্ৰেসড বায়োগ্যাস টো প্ৰডিউস কৰিম বুলি কথা দিছে নেক্সট গুৱাহাটী ইলেক্ট্ৰিসিটি ডিস্ট্ৰিবিউশন সিস্টেম তো এতিয়া আমাৰ যিবিলাক ইলেক্ট্ৰিসিটি বিলাক ডিস্ট্ৰিবিউশন থাকে ন তোমাৰ ওয়্যাৰ জোতে তোতে পৰি পেলাই গতিকে এই বস্তুটো দেখা পোৱা নাযাব এটো কি কৰিব আন্ডাৰগ্ৰাউণ্ড পাৱাৰ নেটৱৰ্ক ফৰ ইমপ্ৰুভড ৰিলায়েবিলিটি এণ্ড এস্থেটিক্সৰ কাৰণে গভৰ্ণমেণ্টে এটো আন্ডাৰগ্ৰাউণ্ড কৰি পেলাব গুৱাহাটী ৰিং ৰোডত মেট্ৰো ৰেলৱে সিস্টেমটো ইনক্লুড কৰিব proposed along the Guwahati corridor to support future urban mobility karone
Semiconductor ecosystem to develop koribo already etu ase with support from JICA to attract high technological industries. Assam set India's first state-on-art observation satellite system already pohisilwe will support disaster management, agriculture and planning, proper monitoring hobo to he satellite etu first India state-owned art observation satellite. Aerospace component ami etu jetu pohi ahisilu and eto my defense corridor ahi ase no to defense corridor ahi ase aerospace component manufacturing ahise gotike amar technology part ba internal security purpose government e kono kaam kori ase. AI for transparency and accountability eto ahibo. Assamese jetu food hoy eto across India promote koribo to strengthen cultural identity, tourism and entrepreneurship. Next to Assam Tea and Golf Trail will be developed eto mane tourism or karone kotha koise tourism. Khel Moharon grassroots sports infrastructure identification across Assam. Khel Moharonot kunkhini sports include kora hoise hekhini saba. Assam OTT will be launched jeto amar OTT platform to Assam OTT boli eta platform taloke create koribo. Assam Lalit Kala Academy will be established to promote jeto visual arts and the nurture activities like the interstate Assam Lalit Kala. Ravindra Bhavan will be restored and modernized. Thik ase special initiatives will be undertaken to preserve Assam heritage, indigenous traditions and cultural institutions. Ekini beleg ekuna ekini just tolake pohi jaba de ekini just pohi jaba ki ki ni tolake answer include koribo para. Aerial seedling will be adopted for large scale afforestation. Eto mane tomar green economy amar jito amar green budgeting কথা আমাৰ এবাৰ বাজেট খনত কৈছিল ন তো হে গ্ৰীন বাজেটিং ওপৰত হেখিনি বস্তু দিয়া হৈছে গজমিত্ৰ হিউম্যান এনিমেল কনফ্লিক্ট টু তোমাৰ স্ট্ৰেংথেন কৰিব কাৰণে বা সেটো মিটিগেট কৰিব কাৰণে থ্ৰু কমিউনিটি পাৰ্টিসিপেশন এণ্ড টেকনলজি যেনেকৈ তোমালোকৰ গজমিত্ৰটো বলা কিছুমান গ্ৰাসেস লগাই এলিফেন্ট গ্ৰাস এণ্ড অল লগাই ন তো হেখিনি থ্ৰুৱেদি আৰু কমিউনিটি পাৰ্টিসিপেট কৰি পেলাই ট্ৰেইন কৰাৰ থ্ৰুৱেদি হিউম্যান এনিমেল কনফ্লিক্ট আমাৰ ৰিডিউস কৰিব লাগিব লাষ্ট মাইল কানেক্টিভিটি যেটো আমাৰ rural connectivity মানে rural বা remote জিবিলাক এৰিয়াস মই যা কৈ আছিলো যে inclusivity বা to reduce regional disparity তো হেতু কাৰণে হে লাষ্ট মাইল কানেক্টিভিটি টু ওপৰত গভৰ্ণমেণ্টে ফোকাস কৰিছে থ্ৰু এনহান্সড ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ লিংকিং ৰিমোট হেবিটেশনস হলে তো এই 29 টা স্কিমস আছিল গভৰ্ণমেণ্টৰ এপাৰ্ট ফ্ৰম দোজ 18 স্কিমস এতিয়া সোৱা বাজেটখনৰ মেইন যেটো ইস্যু আছিল আমি হেতুৱে পঢ়িলো যে গতিকে বাজেটখনৰ আমি মেইন প্ৰথমতে আমি কিখিনি পঢ়িলো যে আমি স্ট্যাটাসখিনি পঢ়িলো যে কিখিনি লাগে কিখিনি না লাগে আমাৰ ইস্যুজ কোট হৈ আছে কোট নাই হোৱা গতিকে আমি যদি চাও যে আমাৰ আসাম ষ্টেটৰ বৰ্তমান ইকোনমিটো কেনেকুৱা পৰিস্থিতি মানে কেনেকুৱা স্ট্যাটাসত আছে আৰু তাৰ কাৰণে গভৰ্ণমেণ্টে কিখিনি কাম কৰিছে গতিকে হোপফুলি তোমালোকে গুটে ক্লাছটো বুজি পালা বাজেটৰ আৰু এই মই এটা তোমালোকক এক্সপেৰিয়েন্স দিব পাৰো যদি এই তোমালোকে ক্লাছটো ভালকে চোৱা ভালকে অলপ নিজে এনালাইজ কৰা বাজেটখনৰ থ্ৰুদি তোমালোকে ইকোনমিক্সৰ এটা পাৰ্ট আৰু খুব ধুনিয়াকৈ তোমালোকে প্ৰত্যেকটো বস্তুতে আনসাৰ পাব পাৰিবা এটা ইকোনমি এটা ডাঙৰ এটা এৰিয়া ইয়াৰ কভাৰ হৈ যাব আৰু আনসাৰ ৰাইটিংত খুব এটা ভাল আনসাৰ তোমালোকে লিখিব পাৰিবা কিছুমান এজ বা কিছুমান ফ্যাক্টস বা কিছুমান স্কিমছৰ কিমান বাজেটৰি কিমান এলোকেট কৰিছে তো ইয়াৰ মাৰ্ক বাজেটৰি এলোকেশনৰ থ্ৰুদি তোমালোকে হেখিনি লিখিব পাৰিবা আৰু হেতু আমাৰ আসাম হেলথৰ আমাৰ আসামৰ যেটো ইকোনমিক হেলথৰ ওপৰতো ইয়াত ধুনিয়াকৈ বুজোৱা হৈছে হোপফুলি তোমালোকে ভিডিওটো চাবা ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে ভালকে চাবা আৰু ফাৰ্ষ্টৰ পাৰ্টখিনি কেতিয়াও মিছ নকৰিবা স্কিপ নকৰিবা আৰু মেইনছৰ কাৰণে ভালকে প্ৰিপাৰেচন কৰি থকা আৰু কিবা ডাউট থাকিলে লিখিবা আমি তাৰ ওপৰত কাম কৰি আমি তোমালোকক ৰিপ্লাই কৰিম তো ষ্টাডি হাৰ্ড ষ্টে সেফ টেক কেয়াৰ গুড বাই